হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ চ' আই হোপ সকলোৱে মোৰ ভইচটো শুনি আছে যদি শুনি আছে এটা কমেণ্ট কৰি দিব কমেণ্ট ছেকশ্যনত গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং নিত্যানন্দ লোহিত দীপজ্যোতি অলকেশ ট্ৰেডিশ্যনেল ভইচ সঞ্জীৱ সুৰজ গুঞ্জন ৰিয়েল ব্লেজ লাইফ বিশ্বজিৎ অ'কে ছ' আজি আমি ফাইনেলি আকাশ লুলু পুলক অ'কে ছ' ফাইনেলি আমি আজি আছাম হিষ্ট্ৰিক কমপ্লিট এটা চেচন দিবৰ কাৰণে চেষ্টা কৰিম আজি আমি বিশেষকৈ লাষ্ট টাইমৰ ৰিভিজনৰ কাৰণে যিহেতু পৰীক্ষালৈ যিসকলে আপ আপকামিং একজামসমূহ দিব বেছিদিন তেওঁলোকৰ ওচৰত সময় নাই চ' যিখিনি পৰীক্ষাত অহাৰ চান্স থাকে চ' সেইখিনি মই আলোচনা কৰি যাম ইয়াতে অ'কে কোনখিনি ইম্পৰ্টেণ্ট লগতে কৈও যাম অ'কে আৰু অসম হিষ্ট্ৰি আমি মডাৰ্ণ আছাম হিষ্ট্ৰিলাকে ডিছকাছ কৰিম আজি মডাৰ্ণ হিষ্ট্ৰীটো কমপ্লিট হ'বনে নহয় সেইটো চিয়'ৰ ক'ব নোৱাৰিম কিন্তু এনচিয়েণ্ট আৰু মেডিয়াভেলটো আমি কমপ্লিট কৰিবৰ কাৰণে সম্পূৰ্ণ চেষ্টা কৰিম ঠিক আছে চ' সকলোৱে প্ৰথমতে চেচনসমূহ শ্বেয়াৰ কৰি দিব নিজৰ বন্ধু বান্ধৱীসকলৰ লগত যাতে আৰু মানুহ আমাৰ লগত জড়িত হ'ব পাৰে ঠিক আছে তাৰ আগতে মই আৰু এটা কথা আপোনালোকক কৈ থওঁ যিসকলে এতিয়ালৈকে এক্সাম প্ৰিগাৰ্ড লাৰ্ণিং এপটো ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰি ল'ব অ'কে আৰু এখন ৰিচেণ্টলি আমি ই বুক ফাইভ হাণ্ড্ৰেড এম চি কিউ ছিৰিজ আছাম কম্পিটিটিভ এক্সামৰ কাৰণে আমি লঞ্চ কৰিছোঁ ডেছক্ৰিপশ্যন বক্সত মই অলপ পাছতে ইয়াৰ লিংকটো দি দিম আপোনালোকে কেনেকৈ ল'ব পাৰিব এইখন তাৰ ওপৰত মই লিংকটো দি দিম আৰু যিমানখিনি আমি আজিলৈকে মোক টেষ্ট ডিছকাছ কৰিলোঁ পাৰ ম'ক টেষ্ট টেনৰলৈকে সেইখিনিও ইনক্লুড আছে লগতে এডিচনেল আমি কুৱেশ্যনো ইয়াতে ইনক্লুড কৰিছোঁ ট'টেল ফাইভ হাণ্ড্ৰেডটা এম চি কিউ ফ'ৰ আপকামিং এক্সাম আপোনালোকে এই বুকখন চাব পাৰে ঠিক আছে চ' এইটো ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত আপোনাক তলত দি দিম অ'কে অ'কে চ' প্ৰথমতে আমি আছাম হিষ্ট্ৰি আমি মেইন পইণ্টখিনি চাম যে কি ইম্পৰটেণ্ট হয় প্ৰথমতে প্ৰাচীন প্ৰি হিষ্ট্ৰি মানে প্ৰাক ঐতিহাসিকৰ যোনখিনি হিষ্ট্ৰি হয় সেইখিনি ডিচকাছ কৰিম তাৰ পাছতে আমি কুৱেশ্যনো ডিছকাছ কৰিম লগতে এটা চেচন শেষ হোৱাৰ পাছত কুৱেশ্যনো ডিছকাছ কৰিম কুৱেশ্যনসমূহোসমূহতো আপোনালোকে সম্পূৰ্ণভাৱে পাৰ্টিচিপেট কৰিব ঠিক আছে আৰু প্ৰথমতে আমি পইণ্ট ৱাইজ ডিচকাছ কৰাৰ পাছত কুৱেশ্যনসমূহ লগে লগে ডিচকাছ কৰি যাম কি কি আহিব নাহে আচ্ছা স্ক্ৰীণখন দেখি আছেনে নাই স্ক্ৰীণখন দেখা নাই নেকি আচ্ছা স্ক্ৰীণখন দেখি আছেনে নাই সেইটো কমেণ্ট ছেকশ্যনত ক'ব ইয়াতে মোৰ ইয়াতে ব্লেক এখন স্ক্ৰীণ ওলাই আছে স্ক্ৰীণখন আচ্ছা অলপমান প্ৰব্লেম হৈছে এক ছেকেণ্ড অলপমান ৰ'ব মই এইটো ঠিক কৰি লৈছোঁ অ'কে চ' আজি কিবা হ'ল ছফ্টৱেৰটো অ' বি এছটো মই ধৰিব পৰা নাই সদায় ঠিকেই থাকে সদায় যেনেকৈ আছে তেনেকৈ ক্লাছসমূহ কৰি থাকোঁ কিন্তু আজিহে প্ৰব্লেমটো হ'ব পালে ছ' একো নাই যিহেতু ছ' এতিয়া আই হোপ আহিছে অ'কে আজি লোকেশ্যনো চেঞ্জ হ'ল আৰু আজি লেপটপটো কিবা এটা হ'ল ছফ্টৱেৰটো কিবা এটা হ'ল অ'কে চ' অ'কে এতিয়া আমি ষ্টাৰ্ট কৰিম আছাম হিষ্ট্ৰীৰ চেচনটো অ'কে এনচিয়েণ্টটো মডাৰ্ণ হিষ্ট্ৰিলৈকে আমি ডিছকাছ কৰিম আজি পাৰ্ট ওৱান হ'ব আই থিংক কাৰণ মডাৰ্ণ হিষ্ট হিষ্ট্ৰিটো আমি অলপ পাছত ডিছকাছ কৰিম নেক্সট পাৰ্টটোত ডিছকাছ কৰিম ঠিক আছে আৰু আগতে কৈছিলোঁ আপুনি এক্সাম ক্ৰিকাৰ লাৰ্ণিং এপটো যিসকলে নতুনকৈ জইন কৰিছে ডাউনলোড কৰি ল'ব আৰু আহিলেনে এতিয়া দেখি আছেনে স্ক্ৰীণটো মোক দেখি আছেনে স্ক্ৰীণটো দেখি আছেনে আজি আমাৰ দিনটো বেয়া আই হোপ আই থিংক আই থিংক দিনটো বেয়া আছিলে মানে প্ৰথমতে ষ্টাৰ্ট কৰিলোঁ অ' বি এছটোৱে কাম নকৰা হ'ল ছেকেণ্ড টাইম ষ্টাৰ্ট কৰিলোঁ ইণ্টাৰনেটটো গুচি গ'ল ইণ্টাৰনেটৰ মানুহক ফোন কৰি মই গালিও দিলোঁ মানে ছাডেনলি কেলৈ অফ কৰি দিব লাগে আগতে কি হয় আগতে হেৰি কৰে মানে ইনফৰ্ম কৰে যে দুঘণ্টা নাথাকিব ইণ্টাৰনেট বুলি আজি তেনেকুৱা একো ইনফৰ্মেশ্যন নাছিলে চ' যি নহওক আৰম্ভ কৰোঁ আৰু এতিয়া অ'কে ঠিক আছে যি কি নহওক আমি আকৌ ষ্টাৰ্ট কৰিব লাগিব অ'কে চ' ম আমি ডিছকাছ কৰি আছিলোঁ টাইম পিৰিয়ডটো আমাৰ আছাম হিষ্ট্ৰীৰ টাইম পিৰিয়ডটো ডিচকাছ কৰি আছিলোঁ ৰাইট চ' ফ্ৰম দ্য ডেইছ অফ এপিক্স টু থাৰ্টিন চেঞ্চুৰী মহাকাব্যৰ পৰা তেৰশ শতিকালৈকে আমি প্ৰাচীন আমি অসম বুলি কওঁ আৰু আহোমৰ পৰা আনুষ্ঠানিক উদ্বোধনলৈকে ব্ৰিটিছৰ আনুষ্ঠানিক উদ্বোধনলৈকে আমি মধ্যযুগীয় অসম আৰু আধুনিক অসম এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সৰ পৰা আহে অ'কে অ'কে চ' এইখিনি হৈছে টাইম ফ্ৰেম এতিয়া আমি চাম আমাৰ এঞ্চিয়েণ্ট নেম অসম অসমৰ আমাৰ প্ৰাচীন নামটো কি আছিলে প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ এই দুটা হৈছে অসমৰ প্ৰাচীন নাম ঠিক আছে আৰু মহাভাৰতত আমাৰ যোনখন মহাভাৰত আছে সেই মহাভাৰতত কিন্তু আমাৰ অসমৰ প্ৰাচীন নামটো প্ৰাগজ্যোতিষপুৰ বুলিহে উল্লেখ আছে ৰাইট চ' মহাভাৰতত অসমৰ নামটো প্ৰাগজ্যোতিষপুৰ বুলি উল্লেখ আছে আৰু বাণীকান্ত কাকতিয়ে কৈছিলে প্ৰাগজ্যোতিষপুৰৰ অৰ্থ হৈছে বৃহৎ অঞ্চলৰ পাহাৰীয়া অঞ্চল অ'কে প্ৰাগজ্যোতিষপুৰ ইজ এ লাৰ্জ হিলী এৰিয়া বুলি কোৱা হৈছিলে আৰু মাইথ'লজিৰ মতে মাইথ'লজিৰ মতে আমাৰ প্ৰাচীন নামটো হৈছে কামৰূপ অ'কে চ' এইখিনি মনত ৰাখিব প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ আৰু মহাভাৰতত প্ৰাগজ্যোতিষপুৰ বুলিহে উল্লেখ আছে আৰু বাণীকান্ত কাকতিৰ মতে প্ৰাগজ্যোতিষপুৰ হৈছে বৃহৎ অঞ্চলৰ পাহাৰীয়া অঞ্চল তাৰ পাছত আমাৰ ৰামায়নত কি বুলি কৈছে আমি এবাৰ আপুনি অ অ হ'ব দিয়ক অ আচ্ছা এতিয়া আই হোপ সকলো ঠিকে আছে আৰু যদি এইবাৰ যদি কাট খাই যায় আমাৰ কানেকশ্যনটো তেতিয়াহ'লে আজিৰ চেচনটো আৰু নকৰোঁ ভাল কৰি পেলাই কাইলৈহে কৰিম ঠিক আছে যদিহে আকৌ আকৌ যদি গুচি যায় কানেকশ্যনটো কাৰণ এনেকৈ মাজে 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 গুচি গুচি গৈ গৈ থাকিলে মানে কনচেনট্ৰেচনো নাহিব আপোনালোকৰো নাহিব মোৰো নাহিব অ'কে চ' সেইকাৰণে কৈছোঁ এতিয়া যদি ঠিকে আছে ঠিকে আছে

চ' এইখিনি নেক্সট আহিলোঁ আমি আৰু এটা পাৰ্ট নেক্সট এঞ্চিয়েন এঞ্চিয়েন আছামৰ পৰা আহিবলগীয়া প্ৰশ্ন কি কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে সেইটো আমি চাওঁ অ'কে চ' এনচিয়েন ৰুলাৰ্ছ এণ্ড ট্ৰেডিশ্যনেল ৰুলাৰ অফ আছাম ইয়াতে আপোনালোকে চাব পাৰে যে যদি আমাক আপোনাক সোধে যে হু ৱাজ দ্য ফাৰ্ষ্ট এনচিয়েণ্ট ৰুলাৰ অফ আছাম তেতিয়াহ'লে উত্তৰটো কি হ'ব মহীৰংগ দানৱ মহীৰংগ দানৱ হৈছে প্ৰথমজন আমাৰ শাসক ঠিক আছে তেওঁ আছিলে প্ৰথমজন ৰুলাৰ কোৰ দানৱ ডাইনেষ্টিত দানৱ বংশৰ প্ৰথমজন ৰুলাৰ আছিলে মহীৰংগ দানৱ অ'কে আৰু প্ৰশ্নটো আহে আহি থাকে ছ'টো মনত কৰি থ'ব আৰু তেওঁ অনা্য আছিলে নন আয়ৰন নন আয়ৰণ মানে হৈছে অনা আৰ্য অনাৰ্য আছিলে আৰু তেওঁৰ যোনখন ৰাজধানী আছিলে ৰাজধানীখন হৈছিল আছিলে তেখেতৰ কি মৈৰাংকা যোনখন আমাৰ এতিয়াও আছে মৈৰাংকা পৰ্বত চ' সেইখন তেওঁলোকৰ ৰাজধানী আছিলে ঠিক আছে আৰু তাৰ পাছত মহীৰংগ দানৱৰ পাছত হতকাসুৰ চম্বাসুৰ ৰত্নাসুৰ আৰু ঘটকাসুৰ এই চাৰিজন আমাৰ ৰজা হৈছিলে ঠিক আছে চব প্ৰথম প্ৰশ্ন এইটো আহিব পাৰে যে মহীৰংগ দানৱ হৈছে ফাৰ্ষ্ট ৰু এনচিয়েণ্ট ৰুলাৰ ইন আছাম আৰু দানৱ ডাইনেষ্টিৰ প্ৰথমজন ৰজা অ'কে ফাৰ্ষ্ট ৰুলাৰ অফ দানবা ডাইনেষ্টি অ'কে আৰু এইখিনিতে এটা কথা কওঁ আমি জানো নৰকাসুৰ এই যোন য'ত ঘটকাসুৰ হয় মই মেনচন কৰিছোঁ ঘটকাসুৰ ৱাজিল বাই দ্য নৰকাসুৰ চ' ঘটকাসুৰে ঘটকাসুৰক নৰকাসুৰে বধ কৰি পেলাই এটা নতুন ডাইনেষ্টি তেওঁলোকে আৰম্ভ কৰিছিলে যাৰ নামটো হৈছে ভৌমা ডাইনেষ্টি অ'কে চ' প্ৰথম প্ৰশ্ন নৰকাসুৰে প্ৰতিষ্ঠা কৰা ডাইনেষ্টিটোৰ নাম কি নৰকাসুৰে প্ৰতিষ্ঠা কৰা ডাইনেষ্ট্ৰীৰ নাম হৈছে ভৌমা ডাইনেষ্টি অ'কে বৰা পাহ ভৌমা ডাইনেষ্টি এইটো মনত কৰি ল'ব তাৰোপৰি নৰকাসুৰ হৈছে প্ৰথমজন ৰজা যোনে আৰ্য সংস্কৃতি আমাৰ প্ৰাগজ্যোতিষপুৰত কি কৰিছিলে ইণ্ট্ৰডিউছ কৰিছিলে আৰু নৰকাসুৰৰ পাছত ভগদত্ত ৰজা হৈছিলে যোনজন নৰকাসুৰৰ পুত্ৰ আছিলে এই ভগদত্তৰ এগৰাকী জীয়েক আছিলে ভানুমতী এই ভানুমতীক দুৰ্যোধনলৈ বিয়া দিছিলে অ'কে ছ' এইখিনি মনত ৰাখিব আৰু ভ এইটোও প্ৰশ্ন আহে যে ভগদত্তক শৈল্যা মহাভাৰতত কি বুলি জনা গৈছিলে অ'কে চ' তেতিয়া প্ৰশ্নটোৰ উত্তৰ হ'ব শল্যা লয়া অ'কে ৰোশন শৰ্মা এইখিনি বহুত বেছিক হয় মানে একদম বেছিক কুৱেশ্যন হয় এইখিনি একো হাই লেভেলৰ কুৱেশ্যন নহয় এইখিনি ক্লাছ ছিক্সত পাব আপুনি ক্লাছ ফাইভত পাব চ' নৰকাসুৰে ভৌম ডাইনেষ্টি প্ৰতিষ্ঠা কৰিছিলে আৰু তাৰপাছতে আৰ্য সংস্কৃতিৰ পৰিচয় দিছিলে নৰকাসুৰে নৰকাসুৰৰ পুত্ৰৰ নামটো কি আছিলে ভগদত্ত অকে ভগদত্ত হৈছে নৰকাসুৰৰ পুত্ৰ আৰু নৰ আৰু ভগদত্তৰ জীয়েক আছিলে ভানুমতী আৰু ভগদত্তক আমাৰ মহাভাৰতত শৈল্যলয়া জনা যায় শৈলয়া অকে তাৰপাছতে এনচিয়েণ্ট আছামৰ আৰু এজন ৰজা আছিলে বান ৰজা ঠিক আছে বান ৰজা শোণিতপুৰৰ ৰজা আছিলে সেইটো সময়ত আৰু বান ৰজাৰ বিশেষকে দিনত আমাৰ কি হৈছিলে বান ৰজাৰ দিনত ঊষা আৰু অনিৰুদ্ধৰ যোনটো ষ্টৰি হয় আমি সকলোৱে জানো ঊষা আৰু অনিৰুদ্ধ বান ৰজাৰ জীয়েক অনিৰুদ্ধ বান ৰজাৰ জীয়েক ঊষাই অনিৰুদ্ধক যিহেতু সপোনত দেখি ভাল পাইছিলে আৰু যাৰ ফলত কিন্তু বান ৰজাই অনিৰুদ্ধ দিব বিচৰা নাছিলে যাৰ ফলত আমাৰ কি হয় এখন যুদ্ধ হয় যাৰ নামটো হৈছে হৰিহৰ যুদ্ধ অকে হৰিহৰ যুদ্ধ হয় এই হৰিহৰ যুদ্ধ বুলি কিয় কোৱা হয় কাৰণ বানাসুৰৰ ফালৰ পৰা বান ৰজাৰ ফালৰ পৰা কি কৰিছিলে শিৱই যুদ্ধ কৰিছিলে আৰু অনিৰুদ্ধৰ ফালৰ পৰা শ্ৰীকৃষ্ণই যুদ্ধ কৰিছিলে সেইকাৰণে এই যুদ্ধখনক হৰিহৰ যুদ্ধ বুলি জনা যায় অকে তাৰ পাছতে আৰু এজন ৰজা আছিলে ভীষ্মক ৰজা ঠিক আছে ভীষ্মক ভীষ্মক ৰজা কত আছিলে কুন্দিল নগৰত আছিলে আৰু তেওঁৰো এগৰাকী জীয়েক আছিলে ৰুক্মিণী অ'কে ৰুক্মিণী নামৰ জীয়েক আছিলে আৰু ৰুক্মিণী শ্ৰীকৃষ্ণলৈ বিয়া হৈছিলে ছ' ৰুক্মিণী কাৰ জীয়েক আছিলে ভীষ্মক ৰজাৰ জীয়েক অ'কে বানাসুৰৰ জীয়েক নহয় কিন্তু বানাসুৰৰ জীয়েক ঊষা আৰু ভীষ্মক ৰজাৰ জীয়েক হৈছে ৰুক্মিণী ঠিক আছে ৰুক্মিণীক শ্ৰীকৃষ্ণলৈ বিয়া দিছিলে কিন্তু ৰুক্মিণীৰ ককায়েকে কি কৰিছিলে তেওঁ শিশুপাললৈ বিয়া দিবৰ কাৰণে বিচাৰিছিলে শিশুপাল অ'কে শিশু পাললৈ বিয়া দিবৰ কাৰণে বিচাৰিছিলে কিন্তু ৰুক্মিনীয়ে আমাৰ শ্ৰীকৃষ্ণলৈহে বিয়া হয় আৰু এই শ্ৰীকৃষ্ণই ৰুকমিণীক যে পলুৱাই লৈ গৈছিলে স্বয়ম্বৰৰ পৰা আৰু সেই যোনটো কাহিনী শ্ৰীমন্ত শংকৰদেৱে ৰুক্মিণী হৰণত লিখিছে চ' এইটো প্ৰশ্ন আহিব পাৰে যে ৰুমী হৰণখন কোনে লিখিছিলে ঠিক আছে কোনে লিখিছিলে শ্ৰীমন্ত শংকৰদেৱে লিখিছিলে অকে য়েছ তাৰ পাছতে আহিলে আৰু এজন ৰজা ধৰ্মপাল বহুত বেছি ইম্পৰ্টেণ্ট নহয় ধৰ্মপাল অ'কে নেক্সট আহিলোঁ এতিয়া চাওক এইখিনিতে কেইখনমান নাম ল'ব লাগিব যেনেকৈ কুমাৰ হৰণ অ'কে কুমাৰ হৰণখন কোনে লিখিছিলে এইটো প্ৰশ্ন আহে তাৰপাছতে উষা ঊষা পৰিণয়াখন কোনে লিখিছিলে মানে ঊষা অনিৰুদ্ধৰ কথা লিখা আছে কোনে লিখিছিলে পিতাম্বৰ দীজ অ'কে এই দুটা নামটো মনত ৰাখিব চ' কুমাৰ হৰণ বাই চন্দ্ৰ ভাৰতী আৰু উষা পৰিণয়া বাই পিতাম্বৰ ধ্বজ অ'কে এই দুখন কিতাপ বিশেষকৈ হিষ্ট্ৰী পাৰ্টটোতো হয়েই তাৰোপৰি লিটাৰেচাৰৰো ইম্পৰ্টেণ্ট পাৰ্ট হয় অ'কে এনচিয়েণ্ট আছাম হিষ্ট্ৰি চ' এই দুখন কিতাপৰ নামটো আপোনালোকে মনত কৰি ল'ব অ'কে তাৰপাছতে নেক্সট ইম্পৰ্টেণ্ট আমাৰ এজন আছে ৰামচন্দ্ৰ অ'কে ৰামচন্দ্ৰ ৰজাজনৰ তেওঁলোকে ৰাজধানী পাতিছিলে মাজুলীত আৰু তেওঁ আছিলে আৰিমত্ত আৰিমত্তৰ হি ইজ হি চন ৱাজ আৰিমত অ'কে আৰিমত্য় তেওঁৰ পুতেক আছিলে ৰামচন্দ্ৰ অ'কে তাৰপাছতে বৈদ্য গড় তেওঁলোকৰ কেপিটেল হ'ল তাৰপাছতে জুঙাল বলহু গড় যোনটো আমাৰ বৰ্তমান ৰহাত আছে সেইটো ইম্পৰ্টেণ্ট হয় জুঙাল বলহু গড় ক'ত আছে আহিব পাৰে ৰহাত আছে অ'কে এতিয়া মই আপোনালোকৰ কাৰণে কেইটামান প্ৰশ্ন ইয়াতে দিছোঁ যে ৰুক্মিণী হৰণ কোনে লিখিছিলে হু ৱাজ দ্য ৰাইটাৰ অৱ লুক ৰুক্মিণী হৰণ প্ৰথম প্ৰশ্ন অ'কে নেক্সট প্ৰশ্নটোহে শিশুপাল ক'ৰ ৰজা আছিলে শিশুপাল কোন আছিলে প্ৰথমতে মই কৈছোঁৱেই আপোনাক যে শিশুপাললৈ বিয়া দিব বিচাৰিছিলে কাক বিয়া দিব বিচাৰিছিলে ৰুক্মিনীক বিয়া দিব বিচাৰিছিলে ৰুক্মিনীৰ ককায়েকে চ' সেই শিশুপাল ক'ৰ ৰজা আছিলে তাৰপাছতে নেক্সট নাম্বাৰ থ্ৰীত প্ৰশ্নটো সুধিছে বৰ্তমান শদিয়া অঞ্চলত থকা প্ৰাচীন ৰাজ্যখনৰ নাম কি চ' এখন চিটি আছে চিটি নিয়েৰ চদিয়া অকে চিটি নিয়েৰ চদিয়া শদিয়া অঞ্চলৰ ওচৰত থকা ৰাজ্যখনৰ নাম কি ভীষ্মকৰ ৰাজ্যখনৰ যোনজন আমাৰ ভীষ্মক ৰজা এই ভীষ্মক ৰজা ৰাজ্যখনৰ নাম কি তাৰ পাছতে ৰুক্মিনীয়ে শ্ৰীকৃষ্ণলৈ বাৰ্তা প্ৰেৰণ কৰা ৰাজ পুৰোহিতজনৰ নাম কি ছাৰ কি কৈছে ৰুক্মিণীয়ে শ্ৰীকৃষ্ণক ভাল পাওঁ বুলি বাৰ্তা প্ৰেৰণ কৰিছিলে আৰু পলুৱাই বিয়া পাতিব লাগে বুলি কৈছিলে চব সেই বাৰ্তা প্ৰেৰণ কৰা পুৰোহিতজনৰ নাম কি সুধিছে ইয়াতে অ'কে অ'কে নেক্সট আহিলোঁ আমি কুমাৰহৰণ পুথিখন কোনে লিখিছিলে আৰু উষা অনিৰুদ্ধ বিবাহক লৈ পিতাম্বৰ ডিজাই ৰচনা কৰা কাব্যপুথিখনৰ নাম কি বান ৰজাৰ উপাস্য দেৱতা কোন আছিল এই সাতটা প্ৰশ্নৰ উত্তৰ আপোনালোকে দিব লাগে য়েছ আমাৰ বিধৰ্বা কুন্দিলনগৰ হয় ভীষ্মকৰ ৰাজ্যখনৰ নাম আৰু শদিয়া অঞ্চলত থকা যোনখন সেইখনো আমাৰ বিধৰ্বায়ে হয় অকে আৰু শিশুপাল ক ৰজা আছিল শিশুপাল ক ৰজা আছিলে অকে চেক্স আহিলো শিশুপাল চেদাৰ ৰজা আছিলে চেদা অ'কে আৰু নেক্সট কুৱেশ্যন নম্বৰ ফাইভটো ৰুক্মিনীয়ে শ্ৰীকৃষ্ণলৈ বাৰ্তা প্ৰেৰণ কৰা পুৰোহিতজনীয়াৰ নাম আছিলে বেদনিধি বেদ বেদ বুলি মনত ৰাখিব বেদনিধি বেদনিধি কুমাৰ হৰণখন কোনে ৰচনা কৰিছিলে অলপ আগতে এইখন ডিচকাছ কৰিছিলোঁ কুমাৰ হৰণখন কোনে ৰচনা কৰিছিলে এইখন কুমাৰ হৰণখন চন্দ্ৰ ভাৰতীয়ে ৰচনা কৰিছিলে অ'কে চ' আই হোপ বাকীখিনি কুৱেশ্যনৰ উত্তৰ আপোনালোকে অ'কে চেডি কিংডম হয় ঊষা পৰিণয় হয় অ'কে চ' নেক্সট যাওঁ চিত্ৰলেখা কোন আছিলে চিত্ৰলেখা ঊষাৰ কোন আছিলে ঊষাৰ বান্ধৱী আছিলে যোনে বহুত ধুনীয়া চিত্ৰ অংকন কৰিব পাৰে নেক্সট কুৱেশ্যন নাম্বাৰ টেন দানৱ বংশৰ প্ৰথম ৰজাজনৰ নাম কি আছিলে ফাৰ্ষ্ট ৰুলাৰ অৱ দানৱা ডাইনেষ্টি ফাৰ্ষ্ট ৰুলাৰ অফ দানৱ ফাৰ্ষ্ট ৰুলাৰ অফ দানবা ডাইনেষ্টি আৰু নৰকাসুৰে প্ৰতিষ্ঠা কৰা ডাইনেষ্টিটোৰ নাম কি নৰকাসুৰৰ ডাইনেষ্টিটোৰ নাম কি আৰু প্ৰাগজ্যোতিষ ৰাজ্যত কোন গোষ্ঠীৰ লোকসকলে কীৰাত বুলি কোৱা হৈছিলে এইটো ইম্পৰ্টেণ্ট হয় মানে প্ৰাগ আগৰ দিনত কীৰাত বুলি এটা আছিলে সেই গোষ্ঠীটোক কোন গোষ্ঠীক কীৰাত বুলি কোৱা হৈছিলে মই ইয়াতে ক'ম নালাগে যোনটো সেইটো সময়ত বড়ো জনজাতি হয় সেই বড়ো জনজাতিৰ লোকসকলক সেইটো সময়ত কীৰাত বুলি কোৱা হৈছে মংগোলীয় ৰাইট নেক্সট আহ ভগদত্তই কুৰুক্ষেত্ৰ যুদ্ধত অকে আৰু যুধিষ্ঠিৰ যোনটো অচমেদ যজ্ঞ হয় সেই অচমিত যজ্ঞৰ ঘোঁৰা যোনটো বন্দী কৰি থৈছিলে কোনে বন্দী কৰি থৈছিলে বজ্ৰ দত্ত এইটো মনত ৰাখিব বজ্ৰ দত্ত বজ্ৰ বজ্ৰ দত্ত অকে অ'কে এতিয়া নেক্সট যাওঁ আমি বৰ্মন ডাইনেষ্টি চালস্তম্ভ ডাইনেষ্টি পাল আৰু মুছলিমসকলৰ আক্ৰমণ এইখিনি কথা ডিচকাছ কৰিম কুইকলি প্ৰথম কথাটোৱে হৈছে বৰ্মন ডাইনেষ্টিৰ প্ৰথমজন ৰজাৰ নাম আছিলে কি আমাৰ পুষ্যবৰ্মন পুষ্য বৰ্মন হৈছে বৰ্মন ডাইনেষ্টিৰ প্ৰথমজন ৰজা পুষ্য বৰ্মন আমি সমুদ্ৰ বৰ্মনৰ পাছত আহে আমাৰ বাল বৰ্মন অ'কে বালা বৰ্মন বা বাল বৰ্মন বালা বৰ্মন ছ' বালা বৰ্মন ছ' এই বালা বৰ্মনৰ এগৰাকী পুত্ৰী আছিলে এই পুত্ৰীৰ নাম হৈছিলে অমৃতপ্ৰভা ঠিক আছে অমৃতপ্ৰভা তেখেতৰ নাম আছিলে পুত্ৰীৰ নাম আছিলে জীয়েকৰ নাম আছিলে অমৃতপ্ৰভা আৰু এই অমৃতপ্ৰভাক কাশ্মীৰৰ ৰজা মেঘা বাহানলৈ বিয়া দিছিলে অ'কে অ'কে বাফাৰিং হৈছে নেকি বাফাৰিং হৈছে যদি আকৌ কৈ দিব অমৃত প্ৰভা ৱাছ মেৰিট টু কাশ্মীৰ কিং মেঘা বাহানা অমিত প্ৰভা কাশ্মীৰৰ ৰজা মেঘা বাহানালৈ বিয়া হৈছিলে তাৰপাছতে অমৃত প্ৰভা ৱাছ একোম্পেনীড বাই টিভেটিয়ান বুদ্ধিষ্ট কল ষ্টুপা অমিত প্ৰভাই এজন বৌদ্ধ ভিক্ষু লগত লৈ গৈছিলে তাৰ লগত যাৰ নামটো আছিলে ষ্টুপা এইটো ইম্পৰ্টেণ্ট হয় আৰু তেখেতে কি কৰিছিলে অমিত প্ৰভাই কাশ্মীৰত গৈ পেলাই কাশ্মীৰলৈ যিহেতু বিয়া হৈছিলে কাশ্মীৰত গৈ পেলাই স্তোপা নিৰ্মাণ কৰিছিলে এতিয়া এটা প্ৰশ্ন আহে অমৃত ভৱন কোনে নিৰ্মাণ কৰিছিলে অমৃত অমিতপ্ৰভা কালে বিয়া হৈছিলে অমৃত প্ৰভা কাৰ জীয়েক আছিলে অ'কে চ' প্ৰথম প্ৰশ্নটো কি হ'ব পাৰে বৰ্মন ডাইনেছিৰ প্ৰথমজন ৰজা কোন পুষ্য বৰ্মন তাৰপাছতে অমৃতপ্ৰভা কাৰ জীয়েক আছিলে বালা বৰ্মনৰ জীয়েক আছিলে অমৃতপ্ৰভা বিয়া হৈছিলে কালৈ মেঘা বাহানালৈ বিয়া হৈছিলে কাশ্মীৰৰ ৰজা আৰু অমৃতপ্ৰভাই অমৃত ভৱন নিৰ্মাণ কৰিছিলে কাশ্মীৰত আৰু বুদ্ধিষ্ট পুৰুহিত এজন স্তুপাক লৈ গৈছিলে অ'কে আৰু এই গোটেইকেইটাখিনি ক'ত উল্লেখ আছে কালহানা ৰাজ তৰংগিনীত কালহানা ৰাজৰংগিনী অকে বালা বৰ্মনৰ পাছত এইকেইজন ৰজা হয় অকে তাৰ পাছতে বৰ্মন ডাইনেষ্টি এজন ৰজা যাৰ নামটো হৈছে মহেন্দ্ৰ বৰ্মন অকে মহেন্দ্ৰ বৰ্মনে হৈছে প্ৰথমজন ৰজা কামৰূপৰ যোনে অশ্বমিত যজ্ঞ কৰিছিলে চ অশ্বমিত যজ্ঞ কৰা অসমৰ প্ৰথমজন ৰজাৰ নামটো কি মহেন্দ্ৰ বৰ্মন ৰাইট মহেন্দ্ৰ বৰ্মন তাৰপাছতে ভুটি বৰ্মন ৰজা হয় ভুটি বৰ্ধনে যোনটো আমাৰ পুণ্ডবৰ্ধন এৰিয়া হয় সেই এৰিয়াটোত তেওঁ জয় কৰিছিলে কাৰণে দুশজন ব্ৰাহ্মীণ পৰিয়ালক তাত স্থাপিত কৰিছিলে চ' এইটো শ্লাইডত ইম্পৰ্টেণ্ট কথা হৈছে মহেন্দ্ৰ বৰ্মনে ঐশ্বৰময় যজ্ঞ কৰিছিলে য়েছ ইম্পৰ্টেণ্ট হয় য়েছ থ্ৰীডীপ ভাস্কৰ বৰ্মন তাৰপাছতে বৰ্মন ডাইনেস্থিত এজন পৰাক্ৰমী আৰু শ্ৰেষ্ঠ ৰজা বুলি মনা হয় ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মন সুচিত বৰ্মনৰ পুত্ৰ আছিলে এইটো প্ৰশ্ন আহে ভাস্কৰ বৰ্মন কাৰ পুত্ৰ আছিল সুচিত বৰ্মনৰ পুত্ৰ আছিলে অকে বৰ্মন সুচিত বৰ্মনৰ পুত্ৰ আছিলে আৰু ভাস্কৰ বিশেষকৈ এজন ৰজা ৰজাৰ লগত সম্পৰ্ক স্থাপন হৈছিলে নৰ্থ ইণ্ডিয়াৰ সেইজন হৈছে আমাৰ হৰ্ষবৰ্ধন অকে হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা স্থাপন কৰিছিলে আৰু তেওঁৰ সময়তে ভাস্কৰ বৰ্মনৰ সময়তে ছিক্স হাণ্ড্ৰেড ফৰ্টি থ্ৰী এডিট হিউৱেন চাং আমাৰ অসমলৈ আহিছে তাৰপাছতে তেওঁ যিহেতু বিয়া কৰোৱা নাছিলে সেইকাৰণে তেওঁক কুমাৰ ভাস্কৰ বুলি জনা যায় অ'কে তাৰোপৰি ভাস্কৰ বৰ্মনে কামৰূপী চন কামৰূপী চন আৰু ভাস্কৰব্দ ভাস্কৰ ভাস্কৰ তেখেতে প্ৰচলন কৰিছিলে তেওঁ যেতিয়া ৰাজপাটত বহিছিলে তেওঁ এটা চন প্ৰচলন কৰিছিলে যাক ভাস্কৰ আব্দৰ স্পেলিংটো ভুল হৈ আছে ভাস্কৰ আব্দ বুলি কোৱা হয় আৰু কামৰূপী চন বুলি কোৱা হয় ঠিক আছে অ'কে চ তেওঁ কুমাৰ ভাস্কৰ বুলি জনা যায় তেওঁ শক্তিশালী আছিলে সুচিতা বৰ্মনৰ পুত্ৰ আছিলে পুণ্ডবৰ্ধন উদ্ধাৰ কৰিছিলে অ'কে হিউ এন চাং আহিছিলে তেওঁৰ সময়ত ছিক্স হাণ্ড্ৰেড ফৰ্টি থ্ৰী এডিত আহিছিলে নেক্সট আমাৰ ভাস্কৰ বৰ্মনৰ আৰু কেইটামান ইম্পৰ্টেণ্ট পইণ্ট আমি চাই লওঁ ইয়াতে যে ভাস্কৰ বৰ্মনে যে হৰ্ষ বৰ্ধনৰ লগত মিত্ৰতা স্থাপন কৰিছিলে কিহৰ কাৰণে তেওঁ হেৰুৱা এড গৌৰ যোনটো গৌ গৌদ যোনটো আমাৰ হেৰুওৱা মাটি হয় সেই ৰাজ্যখন উদ্ধাৰ কৰিবৰ কাৰণে চ' শশাংক মানে ডিফিট কৰিবৰ কাৰণে হৰ্ষবৰ্ধনৰ লগত এলায়েন্স স্থাপন কৰিছিলে চ' প্ৰশ্ন আহিব পাৰে যে ভাস্কৰ বৰ্মনে যে হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা স্থাপন কৰিছিলে কাষ সৰুৱাবৰ কাৰণে গৌদ ৰজা শশাংক হেৰুৱাবৰ কাৰণে তাৰোপৰি ভাস্কৰ বৰ্মনে যেতিয়া হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা স্থাপন কৰিছিলে তেতিয়া হমচবেগা হমচবেগা নামৰ এজন কটকীক হৰ্চৱৰ্ধনৰ ওচৰলৈ পঠাইছিলে এই প্ৰশ্নটো আহে অ'কে আজি মই যিমানখিনি ইম্পৰ্টেণ্ট হয় সেইখিনিয়ে ইয়াতে মেনচন কৰি গৈ থাকিম কোনটো ইম্পৰ্টেণ্ট হয় মই কৈয়ো যাম চ' আপোনালোকে স্ক্ৰীণশ্বট কৰি ল'ব পাৰে নোট ডাউন কৰি ল'ব পাৰে তাৰপাছতে হিউ এন চাং আহিলে আমাৰ কামৰূপলৈ হিউ এন চাং আহিলে একচুৱেলি হিউ এন চাং আহিছিলে ক'লৈ নালন্দা ইউনিভাৰ্চিটিলৈহে প্ৰথমতে আহিছিলে কিন্তু ভাস্কৰ বৰ্মনে নিমন্ত্ৰণ কৰাৰ কাৰণে হিউ এন চাং কামৰূপলৈ আহিলে অ'কে আৰু সেইটো সময়ত নালন্দা ইউনিভাৰ্চিটিখনৰ হেড আছিলে শিলভদ্ৰ এইটো মনত ৰাখিব শিলভদ্ৰ নালন্দা ইউনিভাৰ্চিটিখনৰ হেড আছিলে শিলভদ্ৰ ঠিক আছে বৰ্মন ডাইনেষ্টি এইকেইজন ৰজা মই ইয়াতে মেনশ্যন কৰি দিয়া হৈছে শেষৰজন ৰজা অৱন্তি বৰ্মন বুলি বিশ্বাস কৰা হয় ঠিক আছে আৰু য়েছ অৱন্তি বৰ্মন আমাৰ কি আছিলে অৱন্তি বৰ্মন হৈছে বৰ্মন ডাইনেষ্টিৰ অন্তিমজন ৰজা তাৰপাছতে আমাৰ আৰম্ভ হয় শালস্তম্ভ ডাইনেষ্টি শালস্তম্ভ শালস্তম্ভ ডাইনেষ্টি প্ৰতিষ্ঠা কৰিছিলে শালস্তম্ভই ঠিক আছে তেওঁলোকক ম্লেছাধি নাথ বুলি কোৱা হয় ম্লেচাধি নাথ অ'কে মনত কৰি ল'ব এইটো ম্লেছাধি নাথ বুলি কোৱা হয় অ'কে তেওঁলোকে হতকা চুলিনক বিশ্বাস কৰে হতকা চুলিন মানে ভগৱানক বিশ্বাস কৰে হতকা চুলিন য়েছ তাৰ পাছতে তেওঁলোকক শালস্তম্ভৰ যোনখন ৰাজধানী সৰুপেশ্বৰত বৰ্তমান তেজপুৰ চিটি সৰুপেশ্বৰত আছিলে ছ' আমাৰ শালস্তম্ভ দৈনিষ্টিৰ প্ৰথমজন ৰজা হৈছে শালস্তম্ভ তাৰপাছতে তেওঁক মেচাধীনাথ বুলি কোৱা হয় সৰুপেশ্বৰ হৈছে তেওঁলোকৰ ৰাজধানী চহৰ ঠিক আছে য়েছ কৌশিক ডেকা কিছুমানত ভাস্কৰ বৰ্মন বুলিও আছে কিছুমান কিতাপত যদি আপোনালোকৰ অপশ্যনটো চাব যদি অপশ্যনটো অৱন্তি বৰ্মন বুলি আছে অৱন্তি বৰ্মন যদি অপশ্যন যদি আছে তেতিয়াহ'লে আমি অৱন্তি বৰ্মনত মাক কৰিম যদি ভাস্কৰ বৰ্মন অপচনত আছে তেতিয়াহ'লে কিন্তু অৱন্তি বৰ্মন যদি নাই ভাস্কৰ বৰ্মনহে আছে তেতিয়া ভাস্কৰ বৰ্মনক মাক কৰিম চ' এইটো অলপ কনফ্লিক্ট হৈ আছে যে শেষৰজন ৰজা কোন হয় তথাপিও অৱন্তি বৰ্মন থাকিলে আমি অৱন্তি বৰ্মনে মাক কৰিব লাগিব তাৰপাছতে আৰু এজন মহান ৰজা শালস্তম্ভৰ যাৰ নামটো হৈছে শ্ৰীহৰ্ষ দেৱা এইজন বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ ওপৰত কেনেকুৱা কুৱেশ্যন আহিব পাৰে মই আপোনালোকক কৈ দিছোঁ তেওঁ এগৰাকী জীয়েক আছিলে যাৰ নামটো হৈছে ৰাজ্যমতী অ'কে ৰাজ্যমতী হৈছে কাৰ জেক শ্ৰী হৰ্ষবৰ্ধনৰ জীয়েক অ'কে অমৃত প্ৰভা কাৰ্যেক আছিলে কমেণ্ট ছেকশ্যনত ক'ব অমৃত প্ৰভা কাৰ জেক আছিলে দুটাই খেলিমেলি লাগে অম অমৃতপ্ৰভা কাৰ জেক আছিলে কমেণ্ট ছেকশ্যনত ক'ব চ' শ্ৰী হৰ্ষদেৱাৰ জীয়েক আছিলে ৰাজ্যমতী আৰু ৰাজ্যমতীক নেপাল লিচবি ৰজা জয়া দেৱালৈ বিয়া দিছিলে অ'কে জয়াদেৱাক তোৰ বিয়া দিছিলে চ' ৰাজ্যমতীক জয়া দেৱালৈ বিয়া দিছিলে ঠিক আছে ছ' এইটো প্ৰশ্ন আহে যে ৰাজ্যমতীক কালে বিয়া দিছিলে লিছবি প্ৰিন্স জয়াদেৱালৈ বিয়া দিছিলে কাৰ পুত্ৰী আছিলে হৰ্ষদেৱাৰ পুত্ৰী আছিলে অ'কে তেওঁ ৰাজ্যমতীয়ে পশুপতি মন্দিৰ নিৰ্মাণ কৰিছিলে সেইকাৰণে বহুত ইম্পৰ্টেণ্ট পশুপতি মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে পশুপতি মন্দিৰ ৰাজ্যমতীয়ে নিৰ্মাণ কৰিছিলে ইয়াতে আৰু কিছুমান ডিটেইলছ দিয়া আছে সেইখিনি আপোনালোকে পঢ়িব নালাগে বৰ্তমান মই জাষ্ট যিহেতু এ পি এছ চি নিচিনা চিলেবাছত অলপ বেছিকৈ লাগে সেইকাৰণে মই ইয়াতে মেনচন কৰি থোৱা আছে কিন্তু যোনখিনি ইম্পৰ্টেণ্ট মই মেনচন কৰি যাম ইয়াতে অ'কে চ' নেক্সট য়েছ বালা বৰ্মন হৈছে বালা বৰ্মন হৈছে বিশেষকৈ অমিতপ্ৰভাৰ দেউতাক অ'কে তাৰপাছতে আৰু এটা হৈছে হজৰা বৰ্মন হজৰা বৰ্মনে কি কৈছিলে হজৰাপুখুৰী নিৰ্মাণ কৰিছিলে এইটো মনত ৰাখিব হজৰা পুখুৰী কোনে নিৰ্মাণ কৰিছিলে হজৰা বৰ্মনে নিৰ্মাণ কৰিছিলে অ'কে আৰু তেওঁৰ বিষয়ে আমি হায়ুণ্ঠল কপাৰ প্লেট ইনছক্ৰিপশ্যন হায়ুণ্ঠল তামৰ শিলালিপিত আমি তেওঁৰ বিষয়ে পাওঁ ঠিক আছিলে হজৰা বৰ্মনৰ বিষয়ে তাৰপাছতে শালস্তম্ভ ডাইনেষ্টিৰ শেষৰজন ৰজাৰ নামটো কি আছিলে ত্যাগসিংহ ঠিক আছে ত্যাগসিংহ হৈছে ত্যাগসিংহ হৈছে শাল সিংহ হৈছে শালস্তম্ভ ডাইনেষ্টিৰ শেষৰজন ৰজা ত্যাগসিংহ ঠিক আছে চ' প্ৰথমজন ৰজা শালস্তম্ভ ডাইনেষ্টিৰ শালস্তম্ভই হয় একদম শেষৰজন ত্যাগসিংহ হয় তাৰপাছতে আহিলে আমি পাল বংশ পাল বংশৰ প্ৰথমজন ৰজা ব্ৰহ্মপাল হয় এইটো মনত ৰাখিব ব্ৰহ্মপাল হৈছে পাল ডাইনেষ্টি প্ৰথমজন ৰজা যোনে এষ্টাব্লিছ কৰিছিলে এতিয়া ব্ৰহ্মপালে পাল ডাইনেষ্টি প্ৰচেষ্টা কৰিছিলে আৰু এই পাল শব্দটো পালকা নামৰ শব্দটোৰ পৰা আহিছে এটা সংস্কৃত শব্দ যাৰ নামটো হৈছে প্ৰটেক্টৰ বা এডমিনিষ্ট্ৰেচৰ মানে শাসক যাক আমি কওঁ অসমীয়াত তাৰপাছতে বিশেষকৈ তেওঁকো মহাৰাজা ধী ৰজা বুলি কোৱা হয় অ'কে তাৰপাছতে আহিলে ৰত্নপাল পাল ডাইনেষ্টিৰ নেক্সট আমাৰ ইম্পৰ্টেণ্ট হৈছে ৰত্নপাল আৰু এই ৰত্নপালে কি কৰিছিলে চবতকৈ ইম্পৰ্টেণ্ট কথাটোৱে হৈছে তেওঁ দুৰ্য বুলি এখন চিটি নিৰ্মাণ কৰিছিলে ৰত্নপালে অ'কে প্ৰথমজন পাল বংশ ৰজাটো ব্ৰহ্মপাল ইম্পৰটেণ্ট তাৰপাছত ৰত্নপাল বিকজ ৰত্নপালে দুৰ্য বুলি এখন চিটি নিৰ্মাণ কৰিছিলে অ'কে আৰু সেইখন ৱেল ফৰ্টিফাইড ফৰ্টিফাইড আছিলে মানে চাৰিওফালৰ পৰা ফৰ্টিফাইড এৰিয়া এটা আছিলে অ'কে ছ' এইটো মনত ৰাখিব যে দুৰ্যয় চিটিখন কোনে নিৰ্মাণ কৰিছিলে ৰত্নপালে নিৰ্মাণ কৰিছিলে এইটো কথা মনত ৰাখিব তাৰপাছতে ইন্দ্ৰপাল ইন্দ্ৰপাল ইম্পৰ্টেণ্ট কিয় হয় কাৰণ তেওঁৰ সময়ত ৰাষ্ট্ৰকোটৰ লগত এটা মিত্ৰতা মানে মেৰিজ এলায়েঞ্চ বিবাহৰ সম্পৰ্ক এটা স্থাপন হৈছিলে বাকী এইখিনি ইম্পৰ্টেণ্ট নহয় নাচালেও হ'ব মনত ৰাখিব ইন্দ্ৰপাল ৰত্নপাল ব্ৰহ্মপাল ইম্পৰ্টেণ্ট হয় পালাডাইনেষ্টিৰ অ'কে নেক্সট আমাৰ ইম্পৰ্টেণ্ট হৈছে বৈদ্যদেৱ আৰু বৈদ্যদেৱাৰ ছাকচেছৰ কেইজন ছ' বৈদ্যদেৱা বৈদ্যদেৱা হৈছে শালস্তম্ভ চৰি পাল ডাইনেষ্টিত বৈদ্যদেৱা হৈছে প্ৰথমজন গৌদ ৰুলাৰ গৌৰ গৌৰ ৰুলাৰ যোনে কামৰূপখন অধিকাৰ কৰিছিলে কামৰূপ অধিকাৰ কৰা প্ৰথমজন ৰজা হৈছে বৈদ্যদেৱ অ'কে বৈদ্যদেৱ অসমীয়াত বৈদ্যদেৱ এনেকৈ লিখে বৈদ্যদেৱ অ'কে তাৰপাছত বৈদ্যদেৱৰ যোনবিলাক ছাকচেছ হয় মানে বৈদ্যদেৱৰ পাছত কোন ৰজা হয় আমি ইমান নাজানো কিন্তু তাৰ পাছত তবাকত ই নাচেৰী বুলি কিতাপখনত পিঠু বুলি এজন ৰজাৰ নাম মেনচন আছে তেওঁৰ বিষয়ে আমি পঢ়িব লাগিব ইম্পৰ্টেণ্ট হয় অ'কে এতিয়া চাওক পিঠু কিয় ইম্প ইম্পটেণ্ট হয় পিঠুৰ বিষয়ে আমি কিয় পঢ়িব লাগে ঠিক আছে কাৰণ পিঠুৰ সময়ত আমাৰ তিনিটা মুছলিম ইনভেডন হৈছিলে অৱশ্যে মুছলি মুছলিমসকলে আক্ৰমণ কৰিছিলে পিঠুৰ সময় সেইকাৰণে বহুত ইম্পৰ্টেণ্ট হয় পৃথুৰ বিষয়ে অধ্যয়ন কৰাটো আৰু পৃথুৰ নাম আৰু এটা আছিলে এটা হৈছে বিশ্ব সুন্দৰ দেৱা অ'কে অসমীয়াত বিশ্ব সুন্দৰ দেৱা বিশ্ব সুন্দৰদেৱ বিশ্ব সুন্দৰদেৱা পৃথুৰ আন এটা নাম আৰু পিঠুৰ সময়ত প্ৰথমটো মুছলিম ইনভেজন হৈছিলে মুছলিমৰ আক্ৰমণ ফাৰ্ষ্ট মুছলিম আক্ৰমণ কেতিয়া হৈছিলে বাৰশ পাঁচ খ্ৰীষ্টাব্দত হৈছিলে কোনে আক্ৰমণ কৰিছিলে মহম্মদ বিন বখ্তীয়াৰে আক্ৰমণ কৰিছিলে ছ' প্ৰথম মুছলিম ইনভেদন কামৰূপত আমাৰ কামৰূপত প্ৰথম মুছলিম আক্ৰমণ মহম্মদ বিন বখ্তীয়াৰৰ দ্বাৰা হৈছিলে আৰু সেই সময়ত কামৰূপৰ ৰজা আছিলে পিঠু অ'কে আৰু এই গোটেই কাহিনীটো লিখা আছে ইনভেজনৰ কাহিনীটো আক্ৰমণৰ কাহিনীটো কানাই বৰশী বোৱা শিলালিপিত উল্লেখ আছে অকে তাৰপাছতে পৃথুৰ সময়তে আকৌ দ্বিতীয়টো মুছলিম আক্ৰমণ হৈছিলে কোনে আক্ৰমণ কৰিছিলে ঘিয়াছুদ্দিন ইৱাছ খিলজী অকে ঘিয়াছুদ্দিন অসমীয়াত আপোনালোকে এনেকে লিখিব পাৰে ঘিয়াছুদ্দিন ইৱাছ খিলজী য়েছ বাৰশ ছয় বুলিও কিছুমান কিতাপৰ ত্ৰিদ্বীপ মেধি ত্ৰিদ্বীপ মেধিয়ে সুধিছে ভেৰি গুড ত্ৰিদ্বীপ মেধি মানে পঢ়িছে বাৰশ ছয় বুলিও কিছুমান বুকত উল্লেখ আছে যদি বাৰশ ছয় আহে বাৰশ ছয় দিব যদি বাৰশ পাঁচ আহে বাৰশ পাঁচ দিব চ' এই দুটা কনফিউজ মানে হিষ্ট্ৰী এনেকুৱা কিছুমান মানে চন আছে যোনটো অলপ অলপ কনফিউজ হৈ থাকে অ'কে বাৰশ ছয় বুলিও আছে কিছুমান বুকত অ'কে তাৰপাছতে টুৱেলভ হাণ্ড্ৰেড টুৱেণ্ট টুৱেণ্টি চেভেনত আমাৰ কি হৈছে ঘিয়াছুদ্দিন ইৱাজ খিলজীয়ে তৃতীয়টো আমাৰ মুছলিম ইনভেচন কৰে ঘিয়াছন ইৱাছে পৃথুৰ সময়তে কৰে তাৰপাছত আকৌ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত তৃতীয়টো আমাৰ মুছলিমসকলে ইনভেট কৰে আৰু কোনে ইনভেট কৰে নাচিৰ উদ্দীনে অ'কে নাচিৰ নাচৰুদ্দিন চাওক বাৰশ পাঁচ বাৰশ ছয় আমাক কিছুমানে আকৌ টুৱেল্ভ হাণ্ড্ৰেড টুৱেণ্টি ছিক্সো পাইছে ৰাইট ময়ো পাইছোঁ কিন্তু এই মানে গোটেইখিনি অলপ কনফিউজ থাকে ঠিক আছে কিছুমান বুকত ছয় থাকে কিছুমান বুকত টুৱেণ্টি ছেভেন থাকে চ' আপোনালোকে অপশ্যন চাই পেলাই ইয়াত আনচাৰ দিব লাগিব অসা আছাম হিষ্ট্ৰীৰ এইটোৱে প্ৰব্লেম যে অপশ্যন চাই অপশ্যনসমূহ চাই পেলাইহে আনচাৰ দিব পাৰে যেনেকৈ মই বৰ্মন ডাইনেছ শেষৰজন ৰজাৰ কথা ক'লোঁ কিছুমানে ভাস্কৰ বৰ্মন বুলি কয় কিছুমানে অৱন্তি বৰ্মন বুলি কয় কিছুমানে দুহেজাৰ ছয় চন বুলি কয় প্ৰথম মুছলিম ইউনিভাৰচন কিছুমানে দুহেজাৰ পাঁচ বুলি কয় অ'কে অকণমান খেলি মেলি থাকে ওৱান ইয়েৰ ডিফাৰেঞ্চ থাকে অপশ্যন চাই পেলাইহে ইয়াতে শুদ্ধ উত্তৰ দিব লাগিব অ'কে কিন্তু নাচিৰ আমাৰ কি হৈছে পিঠুৰ পিঠুৱে নাচ পিঠুৰ সময়ত নাচিৰ উদ্দিনে আমাৰ কামৰূপখন আক্ৰমণ কৰিছিলে কিন্তু নাচিৰ উদ্দিন বিশেষ পিঠু ৱাজ ফাইনেলি ডিফিটেড ইন দ্য হেণ্ডছ অফ নাচিৰ উদ্দিন চ' নাচিৰ উদ্দিনৰ হাতত কিন্তু পিঠু পৰাজয় হয় অ'কে আৰু পিঠুৰ পাছত এজন ৰজা আহে সেইজনৰ নাম হৈছে সন্ধ্যা পিঠুৰ পাছত এজন ৰজা আহে সেইজনৰ নাম হৈছে সন্ধ্যা অ'কে আৰু এই সন্ধ্যাৰ সময়ত এজন ইম্পৰ্টেণ্ট আক্ৰমণকাৰী টুঘ্ৰিলখা তুঘ্ৰীখা আহিছিলে অ'কে প্ৰথম অৱস্থাত এইটো আমাৰ চাৰি নম্বৰটো মুছলিম ইনভেজন হ'ব চ' তুঘিল খা যেতিয়া আমাৰ কামৰূপত আহিছিলে সেইটো সময়ত ৰজা কোন আছিলে তুঘ্ৰিল খা সময়ত ৰজা আছিলে সন্ধ্যা এই প্ৰশ্নটো আহি থাকে অ'কে প্ৰথমতে আমাক কি সন্ধ্যাক ডিফিট কৰিছিলে কিন্তু লেটাৰ কি কৰিলে সন্ধ্যায়েহে আমাৰ তুঘ্ৰিল খাক ডিফিট কৰে মানে সেইটো সময়ত আমাৰ অসমৰ পৰিৱেশত কি হৈছিলে বানপানী হৈ আছিলে চ' বানপানীৰ লগত যুদ্ধ কৰিবতো কেৱল অসমৰ মানুহেহে পাৰে

হু এষ্টাব্লিছ দা ম্লেচা ডাইনেষ্টি ইন কামৰূপ কিংডম ম্লেছা ম্লেছা এইটোৱে ম্লেছা ডাইনেষ্টি ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিলে ভাস্কৰ বৰ্মন ছালস্তম্ভ সুপ্ৰতিষ্ঠিত বৰ্মন নে চুকাফুৱা নেক্সট কৈছে ইন হুচ হেৰ কলনিয়েল ইৰা অফ আছাম বিগিন আচ্ছা এইটো কুৱেশ্যনটো মডাৰ্ণ আছামৰ হৈ গ'ল তথাপিও আপোনালোকে পাৰিবই লাগে অ'কে কুৱেশ্যন নাম্বাৰ ওৱান আৰু টু য়েছ ছালস্তম্ভ নেথাদি নেথা ৰাজবংশ বা নেথা আমাৰ নেথা ডাইনেষ্টি বুলি কোৱা হয় শালস্তম্ভ ডাইনেষ্টিকে আৰু শালস্তম্ভই এইটো প্ৰতিষ্ঠা কৰিছিলে শালস্তম্ভ অ'কে য়েছ আৰু এইটো এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সত অসমৰ ঔপনিবিশিক যুগ আৰম্ভ হৈছিলে এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সৰ পৰা অ'কে নেক্সট আহিলোঁ নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰী ইন দ্য ফৰ্থ চেঞ্চুৰী হুইচ ডাইনেষ্টি মাৰ্ক দ্য বিগিনিং অফ এনচিয়েণ্ট আছাম চতুৰ্থ শতিকাত যি ৰাজবংশই প্ৰাচীন অসমৰ আৰম্ভণি হিচাপে কৰিছিলে মানে ফৰ্থ চেঞ্চুৰীত কথা সুধিছে ফ'ৰ্থ চেঞ্চুৰীত মানে কোনটো ডাইনেষ্টি আছিলে যোনে প্ৰাচীন অসমৰ আৰম্ভণি কৰিছিলে বুলি কৈছে য়েছ য়েছ সকলোৱে উত্তৰ শুদ্ধ হৈছে কুৱেশ্যন নাম্বাৰ থ্ৰী আনচাৰটো দিব লাগে য়েছ অপশ্যন কুৱেশ্যন নম্বৰ থ্ৰী য়েছ বৰ্মন ডাইনেষ্টি য়েছ বৰ্মন ডাইনেষ্টি বৰ্মন ডাইনেষ্টি হ'ব ইয়াৰ শুদ্ধ উত্তৰ চাৰি নম্বৰ চেঞ্চুৰীত অ'কে চৰি চতুৰ্থ শতিকা ফ'ৰ্থ চেঞ্চুৰীত আমাৰ প্ৰাচীন অসমত বৰ্মন ডাইনেষ্টি আৰম্ভ হৈছিলে কাৰণ বৰ্মন ডাইনেষ্টি কিয় ইমান ইম্পৰ্টেণ্ট হয় কাৰণ বৰ্মন ডাইনেষ্টিৰ পৰাহে আমাৰ প্ৰাচীন অসম বিশেষকৈ আৰম্ভ হৈছে বুলি ক'ব পাৰি বাকী যিমানখিনি নৰকাসুৰৰ কথা আমি ভগদত্তৰ কথা কৈছোঁ এইবিলাক আমি এইবিলাক কিছুমান কাল্পনিকো হয় কিন্তু আমাৰ ফাৰ্ষ্ট হিষ্টৰিকেল হিষ্ট্ৰি লিখাটো য'ৰ পৰা একচুৱেলি আৰম্ভ হৈছে সেইটো বৰ্মন ডাইনেষ্টিৰ পৰাহে হৈছে আৰু ফাৰ্ষ্ট হিষ্টৰিকেল ৰজা প্ৰথম ঐতিহাসিক ৰজা বুলি ৰজা কোন বুলি প্ৰশ্ন আহিলে উত্তৰ হ'ব পুষ্য বৰ্মন অ'কে অ'কে কুৱেশ্যন নম্বৰ ফ'ৰ হু ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অফ বৰ্মন ডাইনেষ্টি কামৰূপ ৰাজ্য বৰ্মন ৰাজবংশৰ অন্তিম শাসকজনৰ নাম কি লাষ্ট ৰুলাৰ সুধিছে ইয়াতে অ'কে নেক্সট আহিলো ৰাজ্যমতী অফ এনচিয়েণ্ট কামৰূপ ৱাজ মেৰিট টু নেপাল লিছপি কিং জয়দেৱা টু ৱাজ এ দতাৰফ প্ৰাচীন কামৰূপৰ ৰাজ্যমতী নেপালৰ সৈতে বিবাহপাশত আৱদ্ধ হৈছিল লিছপি ৰজা জয়দেৱা টুৰ তেওঁ কাৰ কন্যা আছিল সুধিছে ৰাজ্যমতী কাৰ কন্যা আছিল য়েছ কুৱেশ্যন এতিয়া চাওক ইয়াতে যিহেতু অৱন্তি বৰ্মন নাই ৰাইট অৱন্তি বৰ্মনটো নাই সেইকাৰণে আমাৰ ভাস্কৰ বৰ্মন উত্তৰটো হ'ব যদিহে আমাৰ ইয়াত অৱন্তি বৰ্মন থাকিলেহেঁতেন ইফ অৱন্তি বৰ্মন উইল বি দা আনচাৰ ইফ ইজ ইন দ্য অপশ্যন যদি অপশ্যনত যদি থাকিলেহেঁতেন তেতিয়াহ'লে অৱন্তি বৰ্মন আনচাৰ হ'লহেঁতেন অ'কে আৰু কুৱেশ্যন নম্বৰ ফাইভটো কি হ'ব কুৱেশ্যন নম্বৰ ফাইভ য়েছ ভেৰী গুড ডি অপশ্যন যোনে দিছে সকলোৰে বনমালী ৰিয়েল ভিলেজ লাইফ মিথিংগা অ'কে য়েছ শ্ৰী হৰ্ষদেৱাৰহে ৰাজ্যমতী জীয়েক আছিলে শ্ৰী হৰ্শদেৱা সেইকাৰণে মই কওঁ এইটো খেলিমেলি লাগে বুলি ছ' ইয়াত নান অফ দিছ অপশ্যন হ'ব অ'কে নান অফ দিছটো উত্তৰটো হ'ব অপশ্যন ডি চ' শ্ৰী হৰ্ষদেৱাৰহে জীয়েক আছিলে আমাৰ কোন ৰাজ্যমতী অ'কে চ' এইখিনি কুৱেশ্যনো আনচাৰ আপোনালোকে দি দিব সোনকালে বৰ্মন বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন বৰ্মন ডাইনেষ্টি কোনে এষ্টাব্লিছ কৰিছিলে কুৱেশ্যন নম্বৰ ওৱান নেক্সট কুৱেশ্যন নম্বৰ টু কৈছে বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজনৰ নাম কি গ্ৰেটেষ্ট ৰুলাৰ গ্ৰেটেষ্ট ৰুলাৰ অফ বৰ্মন ডাইনেষ্টি হংচবেগ কোন সুধিছে নেক্সট প্ৰশ্ন হমছবেগ বা হমচবেগা বুলিও কোৱা হয় হমছ হমসৱীৰ্গা কোন হয় হৰ্ষবৰ্ধনে ৰাজত্ব কৰা ৰাজধানীখনৰ নাম ৰাজ্যখনৰ নাম কি শশাংক কোন ৰাজ্যৰ ৰজা আছিল ভাস্কৰব্দ কোনে আনিছিলে একচুৱেলি মানে কি নহয় কোনে আনিছিলে ভাস্কৰ ভাস্কৰ বৰ্মনে আনিছিলে হিউৱেন চাঙে লিখা ভ্ৰমণ কাহিনীখনৰ নাম কিছ ভেৰী গুড সকলোৱে উত্তৰ শুদ্ধ হৈছে বৰ্মন ডাইনেছীৰ প্ৰথমজন ৰজা পুষ্যবৰ্মন বৰ্মন ডাইনেছিৰ সৰ্বশ্ৰেষ্ঠ ৰজা হৈছে ভাস্কৰ বৰ্মন হমচ বেগ কোন হয় হমচবেগ হৈছে ভাস্কৰ বৰ্মনে পঠোৱা এম্বেচাদৰজন কটকীজন অ'কে কটকী আছিলে তেখেত অ'কে হৰ্ষবৰ্ধনৰ ওচৰলৈ যে পঠাইছিলে মিত্ৰতা স্থাপন কৰিবৰ কাৰণে কাক পঠাইছিলে হমচ বেগক পঠাইছিলে হমসবেগাক পঠাইছিলে হি ৱাজ এম্বেচাদৰ অফ হোৱাত ভাস্কৰ বৰ্মন নেক্সট হৰ্ষবৰ্ধনে ৰাজত্ব কৰা ৰাজ্যখনৰ নাম কি অ'কে কুৱেশ্যন নাম্বাৰ ফ'ৰ হৰ্ষবৰ্ধনে ৰাজত্ব কৰা ৰাজ্যখনৰ নাম কি এইটো হ'ব উত্তৰটোৰ অকে থানেশ্বৰ য়েছ থানেশ্বৰ অ'কে অসমীয়া চাওক অসমীয়া যিসকলে মানে পঢ়িব দিগদাৰ হয় তেওঁলোকক মই ইংলিছত কৈ দিম একো প্ৰব্লেম নাই বা ইংলিছত যাৰ প্ৰব্লেম অসমীয়াত মই কৈয়ে আছোঁ হিউ এন চাং লিখা ভ্ৰমণ কাহিনীখনৰ নাম কি চ' আমাৰ যোনখন হিউ এন চাঙে এখন কিতাপ লিখিছিলে সেই কিতাপখনৰ নাম কি হিউ এন চাঙে কি লিখিছিলে য়েছ চি ইউ কি লিখিছিলে অ'কে চ' ইংলিছ আছামিছ একো প্ৰব্লেম নাই দুইটা ভাষাতে মই কৈ যাম প্ৰশ্নও কৈ যাম উত্তৰো কৈ যাম চব কৈ যাম অ'কে য়েছ নেক্সট নেক্সট কুৱেশ্যন নাম্বাৰ এইট শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা কোন হু ৱাজ ছালস্তম্ভ হু ৱাজ দ্য ফাউণ্ডাৰ অফ শালস্তম্ভ ডাইনেষ্টি অ'কে নেক্সট কৈছে ৰাজ্যমতী কালৈ বিয়া দিয়া হৈছিল অ'কে যোনজনী আমাৰ ৰাজ্যমতী আছিলে ৰাজ্যমতী কাক বিয়া কালৈ বিয়া দিছিলে নেক্সট কুৱেশ্যন দিছে নেপালত থকা পশুপতি মন্দিৰ কোনে নিৰ্মাণ কৰিছে যোনটো পশুপতি মন্দিৰ হয় পশুপতি মন্দিৰ ৱাজ কনষ্ট্ৰাক্টেড বাই হোম শালস্তম্ভ সকলৰ ৰাজধানীখনৰ নাম কি কেপিটেল অফ সানস্তম্ভ কি হয় কেপিটেল অফ শালাস্তম্ভ কেপিটেল অফ শালস্তম্ভ পালা ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা কোন হয় হু এষ্টাব্লিছ পালা ডাইনেষ্টি নেক্সট কৈছে কোনজন ৰজা ৰাজত্ব কালৰ পৰা কামৰূপ ৰাজ্য কামৰূপ কমতা হিচাপে পৰি পৰিচিত হয় ভেৰি ইম্পৰটেণ্ট মানে এনে এন এজন ৰজা চৰি এজন ৰজা আছিলে সেই ৰজাজনৰ ৰাজত্ব কালৰ পৰা কামৰূপ যোনখন হয় অকে কামৰূপ যোনখন হয় সেইখন কামৰূপ কমতা হিচাপে পৰিগণিত হয় সেই ৰজাজনৰ নাম কি অকে দুৰ্য দুৰ্য যোনখন হয় দুৰ্যখন কোনে আহ দুৰ্য নগৰলৈ কোনজন ৰজাই ৰাজধানী স্থানান্তৰিত কৰিছিল অকে দুৰ্যখন কোনে বনাইছিলে অ'কে নেক্সট কি আছিলে শালস্তম্ভ বৰ্ষৰ প্ৰতিষ্ঠাপক শালস্তম্ভ ৰাজ্যমতিক কালে বিয়া দিয়া আছিলে জয়দেৱালৈ বিয়া দিয়া আছিলে জয়া দেৱা নেপালত থকা পশুপতি মন্দিৰটো ৰাজ্য দেৱীয়ে নিৰ্মাণ কৰিছিলে ৰাজ্য দেৱী ৰাজ্য দেৱী কনষ্ট্ৰাক্টেড পশুপতি টেম্পুল দেন শালস্তম্ভ ৰাজধানীখনৰ নাম কি আছিলে শালস্তম্ভ ৰাজধানীখনৰ নাম আছিলে সৰুপেশ্বৰ সৰুপেশ্বৰ অ'কে সৰুপেশ্বৰ সৰুপেশ্বৰ পাল বংশৰ প্ৰতিষ্ঠাতাৰ নাম কোন হয় ব্ৰহ্মপাল ব্ৰহ্মপাল এষ্টাব্লিছ পালাডাইনেষ্টি তাৰপিছতে কামৰূপ ৰাজ্যখন কামৰূপ কমতা হিচাপে কেতিয়াৰ পৰা হয় সন্ধ্যাৰ পৰা হয় সন্ধ্যা ৰজাৰ পৰা সন্ধ্যা সন্ধ্যা মানে সন্ধ্যাই যেতিয়া আক্ৰমণ মানে তুঘ্ৰী ঘাই যেতিয়া আক্ৰমণ কৰিছিলে নহয় তেতিয়া সন্ধ্যাই কি কৰিছিলে এ কামৰূপৰ পৰা কমতালৈ ৰাজ্যখন লৈ আহিছে তেতিয়াৰ পৰা কামৰূপ কমতা হিচাপে পৰিগণিত হয় আৰু দুৰ্যনখন কি হব এইটো হ'ব ৰত্নপাল ৰাইটপালকে এতিয়া আহিলো আমি চুতীয়া আৰু কোচ চুতীয়া কোঁচ আৰু কছাৰী ৰাজবংশ বহুত ইম্পৰ্টেণ্ট হয় অ'কে চ' চুতীয়াৰ কথা ডিচকাছ কৰিম কোঁচসকল আৰু কছাৰীসকলৰ কথা এতিয়া আলোচনা কৰিম ঠিক আছে

চুতীয়া ৰাজ্য প্ৰথমতে প্ৰতিষ্ঠা কৰিছিলে বীৰ পালে অ'কে কেতিয়া ইলেভেন হাণ্ড্ৰেড এইটি চেভেনত ছণ মুখস্থ কৰিবৰ কাৰণে দৰকাৰ নাই অলপমান আপোনালোকে ৰখিব মোৰ এইবাৰ চাৰ্জ শেষ হৈছে ঠিক আছে লেপটপটোৰ মই চাৰ্জটো দি লওঁ জাষ্ট দুই মিনিট চ' চুতীয়া হা অকে চুতীয়াসকলৰ বিশেষকৈ এষ্টাব্লিছ কৰিছিলে চুতীয়া কোনে কৰিছিলে বীৰপালে কৰিছিলে অকে বীৰপালে কৰিছিলে তাৰ পাছতে বীৰপালৰ এগৰাকী পুতেক আছিলে নামটো হৈছে গৌৰী নাৰায়ণ আৰু তেওঁক ৰত্নধৰ্য পাল বুলিও কোৱা হয় অকে কাৰণ তেওঁ ৰত্নপুৰ মাজুলীত ৰত্নপুৰত এখন ৰাজধানী তেওঁলোকে নিৰ্মাণ কৰিছিলে সেইকাৰণে ৰত্নপুৰৰ পৰা তেওঁৰ নাম ৰত্নধৰ্য পাল হ'ল গৌৰী নাৰায়ণ আচল নাম আছিলে ঠিক আছে তেওঁ সি হৈছিলে তেওঁ এগৰাকী পুত্ৰ মানে ৰত্নপাল বা গৌৰী নাৰায়ণৰ পুত্ৰ কি কৰিছিলে যাৰ নামটো হৈছে বিশ্বৰূপ সেন বিশ্বৰূপ সেনক পঢ়িবৰ কাৰণে পঠাইছিলে গৌদ দেশলৈ কিন্তু তাতে তেখেতৰ মৃত্যু হ'ল আৰু সেইটো সময়তে শদিয়াখন শদিয়াত তেখেতে বিশেষকৈ বনাই আছিলে এটা প্লেচ অ'কে আৰু শদিয়াত কি হ'ল শ দিয়া হ'ল মানে তেওঁৰ পুত্ৰক শ দিয়া হ'ল তাৰ পাছতে তাৰ আমাৰ শদিয়া নামটো আহিলে বুলি বিশ্বাস কৰা হয় আৰু বৰ্তমান সেই যোনখন শদিয়া ৰিজন সেইখনেই বিধৰ বা বুলি বিশ্বাস কৰা হয় বিধৰ্বা অকে চীৰ পালে প্ৰতিষ্ঠা কৰিছিলে আমাৰ চুতীয়া কিংডম তেওঁলোক ভীষ্মক বংশ ৰজা আছিলে আৰু বীৰপালৰ পুত্ৰ আছিলে গৌৰীনাৰায়ণ ৰত্নধৰ্য পাল আছিলে তেখেতৰ আন এটা নাম অকে তাৰপাছতে চুতীয়া আৰু আহোমসকলৰ কনফ্লিক্ট চুতীয়া আৰু আহোমসকলৰ মাজত যুদ্ধ সদায় হৈয়ে থাকে ঠিক আছে যুদ্ধ হৈয়ে থাকে মানে ইটোৰ পাছত সিটো কিন্তু আমি গোটেই যুদ্ধখন পঢ়িব আমাৰ দৰকাৰো নাই পৰীক্ষাৰ কাৰণে ৰাইট আমি যোনটো ইম্পৰ্টেণ্ট হয় সেইটোৱে পঢ়িম যে এই চুতীয়াসকলৰ এজন শেষৰ ৰজা আছিলে নামটো মানে নৃত্যপাল হয় এনেই শেষৰজন ৰজা নৃত্যপালৰ আগত ধৰ্মধ্বৰ্য পাল বা ধীৰ নাৰায়ণ বুলি এজন ৰজা আছিলে চুতীয়াসকলৰ এই ধীৰ নাৰায়ণৰ সময়ত চুহুংমুং আহোম ৰজা চুহুংমুহুঙে এটেক কৰিছিলে চুহুংভুঙে এটেক কৰিছিলে আৰু এই চুহুমুঙে যেতিয়া এটেক কৰিছিলে ধীনাৰায়ণৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পাছত কি হ'ল তেওঁ যোৱা এক নৃত্যপালক বা নীতিপাল বুলি কোৱা হয় নীতিপাল বুলিও কোৱা হয় নৃত্যপাল বুলিও কোৱা হয় এই নৃত্যপালক ৰজা পাতিলে কিন্তু নৃত্যপাল উইক ৰুলাৰ আছিলে ঠিক আছে আৰু এজ এ ৰিজাল্ট আহোমৰ হাতত নীতিপালৰ পৰাজয় হয় অ'কে আৰু নীতিপালৰ এগৰাকী কি আছিলে ৱাইফ আছিলে ৱাইফজনৰ নাম যি নাম আছিলে সাধনী সতী সাধনী বুলি যাক আমি কওঁ আৰু নীতিপাল যেতিয়া হাৰিলে তেতিয়া চুহুংমুহুঙে ক'লে যে আমাৰ শদিয়া খোৱাৰ লগত বিয়া হ'ব লাগিব বুলি কিন্তু চুহুংমুহুঙৰ কথাত সতী সাধনী পৰা নাছিলে সতী সাধনীয়ে কি কৰিলে চন্দ্ৰগিৰি শিলৰ পৰা তেওঁ ছুইচাইড কৰিলে আৰু তাৰ ফলশ্ৰুৰিতে একৈছ এপ্ৰিল আমাৰ সতী সাধনী দিৱস হিচাপে পালন কৰা হয় অ'কে চ' মনত ৰাখিব সতী সাধনী দিৱস একৈশ এপ্ৰিলত পালন কৰা হয় আৰু সতী সাধনী কাৰণ ৱাইফ আছিলে কাৰ পত্নী আছিলে নৃত্যপালৰ পত্নী আছিলে এইটো মনত ৰাখিব নিত্যপাল বা নীতিপালৰ পত্নী আছিলে ঠিক আছে আৰু কাৰ জীয়েক আছিলে ধীৰ নাৰায়ণ বা ধৰ্মধৰ্যপালৰ জীয়েক আছিলে ধীৰ নাৰায়ণ বা ধৰ্মধৰ্য পালৰ জীয়েক আছিলে তাৰ পাছতে চুতীয়া কিংডম লাহে লাহে ডিক্লাইন হ'বৰ কাৰণে আৰম্ভ কৰে আৰু চুহুং মুহুঙে যেতিয়া চুতীয়া কিংডমখন অধিকাৰ কৰিছিলে তেতিয়া শদিয়া খোৱা গোহাঁই তাতে প্ৰতিষ্ঠা কৰিছিলে ঠিক আছে তাৰ পাছতে আহে কছাৰীসকল চ' কছাৰীসকল আহিলে কছাৰীসকল দুটা ব্ৰাঞ্চ আছে এটা শদিয়াৰ বাস কৰে আৰু ডিমাপুৰ খাচপুৰ এইবিলাকত বাস কৰে কিন্তু আমাৰ কছাৰীসকলৰ কথা বিশেষকৈ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় যে তেওঁলোকক মেথছ ডিমাছা বড়ো বৰফিচা এই বুলি তেওঁলোকক কোৱা হয় ঠিক আছে তেওঁলোকৰ আৰু এটা ব্ৰাঞ্চ আছে কছাৰীসকলৰ ঘটুতকচৰ ডিচেণ্ডেণ্ট বুলি নিজকে কয় ঘটুতকচ ৰাইটে চ' এইখিনি এইটো ইম্পৰ্টেণ্ট হয় তাৰ পাছতে এতিয়া কছাৰী কোচ আহোমসকলৰ সদায় কাজিয়া হৈ থাকে কছাৰী কোচ আৰু আহোমসকলৰ চ' এইখিনিতে এক্সামৰ পৰা ইম্পৰ্টেণ্ট কথাটো হৈছে যে আহোমসকলে আহোমসকলৰ ৰজা যেতিয়া চুহুম মুং আছিলে সেই চুহুম মুহুঙে কি কৰিছিলে কছাৰীসকলক দমন কৰিবৰ কাৰণে চেষ্টা কৰিছিলে তাৰ পাছৰ পৰাই কছাৰী ৰজাসকলক থাপিত চঞ্চিত অফ আহোম বুলি কোৱা হয় এতিয়া প্ৰশ্ন ইয়াত এইবুলি আহে যে থাপিত চঞ্চিত বুলি কাক কোৱা হয় স্থাপিত সঞ্জিত বুলি কছাৰী ৰজাসকলক কোৱা হয় ঠিক আছে আৰু কোনে কাৰ সময়ত এইটো হৈছিলে চুহুং মুহুং ৰজাৰ সময়ত হৈছিলে কছাৰীসকলক অকুপাই কৰাৰ কাৰণে কছাৰী ৰজাসকলক স্থাপিত সংযিত হিচাপে জনা যায় অকে অ'কে নেক্সট আহিলো আমি কোচ ৰজা এতিয়া চাওঁ কোচ বংশ য়েছ কোঁচ কোচসকলে নিজকে হাৰিয়া মণ্ডলৰ বংশধৰ বুলি কয় আহি থাকে এইটো প্ৰশ্ন হাৰিয়া মণ্ডল হাৰিয়া মণ্ডল হাৰিয়া মণ্ডলৰ বংশধৰ বুলি কয় কোনে কয় কোচসকলে কয় আৰু এই কোচ ডাইনেষ্টি কোঁচ ৰাজবংশ প্ৰতিষ্ঠা কোনে কৰিছিলে বিশ্বসিংহই প্ৰতিষ্ঠা কৰিছিলে অ'কে বিশ্বসিংহই কোঁচ ডাইনেষ্টিটো প্ৰতিষ্ঠা কৰিছিলে অ'কে তাৰ পাছতে বিশ্বসিংহৰ যেতিয়া মৃত্যু হয় বিশ্বসিংহৰ যেতিয়া মৃত্যু হয় নৰসিংহ নৰসিংহ বুলি এজন তেওঁৰ পুতেক আছিলে নৰসিংহই আমাৰ ৰাজপাতত উঠে বিশ্বসিংহৰ মৃত্যুৰ পাছত ৰাজপাতত উঠে সেইটো সময়ত বিশ্বসিংহৰ আন দুজন পুত্ৰ মল্লধেৱ আৰু শুক্লধ্বজ পঢ়াৰ কাৰণে বাহিৰত আছিলে পঢ়িবৰ কাৰণে বাহিৰত গৈছিলে যেতিয়া গম পালে নৰসিংহ ৰজা হ'ল দুইজন গুচি আহিলে মল্লদেৱ আৰু শুক্লধ্বজ তাৰপাছত নৰসিংহক ডিফিট কৰি পেলাই মল্লধ্বজে ৰজা হ'ল আৰু এই মল্লধ্বজ কোন হয় আমাৰ ৰজা হোৱাৰ পাছত তেওঁৰ নাম কি হয় নৰনাৰায়ণ বহুত ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট নৰনাৰায়ণৰ আচল নামটো কি আহে নৰনাৰায়ণৰ আচল নামটো হৈছে মল্লদেৱ নৰনায়ণৰ আচৰণ নামটো কি মল্লদেৱ আৰু যোনজন তেওঁৰ ভায়েক আছিলে শুক্লধ্বজ যাক আমি পাছত চিলাৰায় বুলি জানো চিলাৰায় বুলি জানো বা তেওঁৰ আন কাইট কিং বুলি কোৱা হয় কাইট কিং আৰু তেওঁৰ আন এটা নাম হৈছে সংগ্ৰাম সিঙো অ'কে ছ' এইটো বহুত ইম্পৰ্টেণ্ট হয় য়েছ চ' নৰসিংহৰ ভায়েক মল্লদেৱ আৰু শুক্লধ যে ৰাজত্ব কৰে মল্লদেৱক নৰনায়ণ আৰু শুক্লধক চিলাৰায় বা সংগ্ৰাম সিং বুলি জনা যায় অ'কে নৰনাৰায়ণৰ সময়তে আমাৰ কি হয় গোহাঁই কমল আলিটো বনোৱা হয় থ্ৰী হাণ্ড্ৰেড ফিফটি মাইল লং আৰু এন এইচ ফিফটি টু বৰ্তমান ইয়াৰ বিশেষকৈ বৰ্তমান স্থান ঠিক আছে আৰু গোহাঁই কমল কোন আছিলে গোহাঁই কমল নৰনাৰায়ণে এজন ভায়েক আছিলে অ'কে তাৰপাছতে ইম্পৰ্টেণ্ট কথাটো হৈছে চিলাৰাই মৃত্যু হয় এটা সময়ত আৰু চিলাৰাই মৃত্যু কিহৰ কাৰণে হয় চিকেন পক্স হৈছিলে তেওঁ যোনটো আই ওলোৱা বুলি কয় সেই চিকেন পক্স হৈ পেলাই তেওঁ মৃত্যু হৈছিলে চ' এইখিনি মনত কৰি ল'ব কোচ তাৰ ৰাজবংশীৰ কথা তাৰোপৰি কোচ কোচসকলৰ সময়ত আমাৰ বহুত ইম্পৰ্টেণ্ট কিছুমান ঘটনা হৈছিলে যেনেকৈ ৰাল ফিজ অসমলৈ আহিছিলে ৰাল ফিজ অ'কে য়েছ ৰায়ল ফিছ অসমলৈ আহিছে ফিফটিন হাণ্ড্ৰেড থাৰ্টি ছিক্স আৰু তেওঁৰ সময়তে নৰনাৰায়ণৰ সময়তে ৰাম সৰস্বতীখন ট্ৰাঞ্চলেট কৰিছিলে মহাভাৰত যোনটো আমাৰ ৰাম সৰস্বতীয়ে মহাভাৰতখন আছামিজলৈ ট্ৰাঞ্চলেট কৰিছিলে চ' মহাভাৰত কোনে অসমীয়ালৈ ট্ৰান্সলেট কৰিছিলে ৰাম সৰস্বতীয়ে নৰনাৰায়ণৰ সময়ত কৰিছিলে পুৰুষোত্তগীচে গ্ৰামাৰখন সংস্কৃত আৰু অনন্ত কন্দলীয়ে ভাগৱতখন ট্ৰান্সলেট কৰিছিলে অকে চ' এইখিনি মনত ৰাখিব ৰাম সৰস্বতীয়ে মহাভাৰত অনুবাদ কৰিছিলে এবাৰ নৰনাৰায়ণৰ সময়ত তাৰোপৰি নৰনাৰায়ণে কি কৰিছিলে কামাখ্যা মানে নতুনকৈ নিৰ্মাণ কৰিছিলে আৰু তেওঁ নাৰায়ণী মুদ্ৰা ইম্পৰ্টেণ্ট হয় নাৰায়ণী মুদ্ৰা তেওঁ প্ৰচলন কৰিছিলে অকে তাৰ পাছতে আমাৰ নৰনাৰায়ণ কি হয় লক্ষ্মীনাৰায়ণ বুলি এটা পুত্ৰ হয় নৰনাৰায়ণৰ ছ' এইটো প্ৰশ্ন আহে যে নৰনাৰায়ণৰ পুত্ৰৰ নামটো কি লক্ষ্মীনাৰায়ণ আৰু লক্ষ্মী আৰু যোনজন চিলাৰাই আছিলে সেই চিলাৰায়াৰ পুত্ৰৰ নামটো কি ৰঘুদেৱ অ'কে মনত ৰাখিব আমাৰ নৰনাৰায়ণৰ পুত্ৰৰ নাম হৈছে লক্ষ্মী নাৰায়ণ আকৌ চিলাৰাইৰ পুত্ৰ হৈছে ৰঘুদেৱ ৰঘুদেৱ মনত কৰি ল'ব এইটো আৰু ৰঘুদেৱে সেই ৰঘুদেৱে মানে চিলায়া পুত্ৰ ৰঘুদেৱে শৰগীৱ মাধৱ টেম্পুল মণিকূটটো নিৰ্মাণ কৰিছিলে হৰগীৱ মাধৱ টেম্পুলৰ মণিকূটটো নিৰ্মাণ কৰিছিলে অ'কে য়েছ চ' ইমানখিনি আছিলে আমাৰ কোচ ডাইনেষ্টি ইম্পৰ্টেণ্ট আহিবলগীয়া কথা আৰু আহোম ডাইনেষ্টিটো আৰম্ভ কৰোঁনে নকৰোঁ আপোনালোকে কমেণ্ট চেকশ্যনত দিব কাৰণ সময়ো বহুত হৈ আহিছে বহুত বেছি হোৱা নাই বাৰু তথাপিও মানে লেণ্ডি হৈ যাব ছেনটো আহোমটো আৰম্ভ কৰোঁনে নকৰোঁ আজি কাৰণ আহোমটো আৰম্ভ কৰা মানে আৰু এঘণ্টা আহোম সকলো ইম্পৰ্টেণ্ট হয় কৰি দিওঁ ন সকলোৱে কৰক বুলিয়ে দিছে বাৰু পিংকু বৈশ্য আজি চেছ কৰি দিয়ক মোৰ মানে বহি বহি কঁকাল বিষ হৈছে অ'কে ঠিক আছে কৰি দিম বাৰু অকে আহোম আহোমসকল আমাৰ অসমত কোনে স্থাপন কৰিছিলে প্ৰথম প্ৰশ্ন আৰু উত্তৰটো আহে চুকাফাই চুকাফাই অকে চুকাফাই প্ৰথমে কৰিছিলে চ' কেতিয়া আমাৰ মাওলুং এৰি কেতিয়া আহিছিলে চুকাফা মাউলিং এৰি মাওলুংখন এৰি কেতিয়া আহিছিলে বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত মাওলুং এৰি পেলাই আহিছিলে তাৰপাছতে পাটকাই কেতিয়া পাৰ হ'ল বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চৰাইদেউত ৰাজধানী কেতিয়া পাতিলে বাৰশ তেপন্ন খ্ৰীষ্টাব্দত বহুত ইম্পৰটেণ্ট হয় গোটেইকেইটা চন ইম্পৰটেণ্ট হয় বাৰশ পোন্ধৰত মাউলুং এৰিলে বাৰশ আঠাইছত পাটকাই পাৰ হৈ আহিলে খামজং ভেলীত নিজৰ ইউনিট স্থাপন কৰিলে তাৰপাছত চৰাইদেউত ফাইনেলি টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰী এডিত তেখেতে চৰাইদেউত ৰাজধানী এষ্টাব্লিছ কৰিলে অ'কে অ'কে তাৰপাছতে চুকা এই চুকাফাই আমাৰ কি কৰিছিলে তেখেতে দুজন অফিচাৰ এপইণ্ট কৰিছিলে এজন হৈছে বৰগোহাঁই আৰু এজন হৈছে বুঢ়াগোহাঁই বৰগোহাঁই বৰগোহাঁই আৰু বুঢ়াগোহাঁই তাৰে এজন্মই বৰগোহাঁই আৰু বুঢ়াগোহাঁই ৰাইট বৰগোহাঁই আৰু বুঢ়াগোহাঁই ঠিক আছে বৰগোহাঁই আৰু বুঢ়াগোহাঁই কোনে এপইণ্ট কৰিছিলে চুকাফাই এপইণ্ট কৰিছিলে তাৰপাছতে টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইটত চুকাফাৰ হয় মৃত্যু অ'কে তাৰপাছতে আমাৰ ইম্পৰ্টেণ্ট হৈছে চুডাংফা চুডাংফা চোডাংফা হৈছে ইম্পৰ্টেণ্ট আৰু তেওঁক কি বুলি কোৱা যায় বামুণী কোঁৱৰ হি ইজ নৌন এজ বামুণী কোঁৱৰ কিয় কাৰণ তেওঁ হাবুঙত এটা ব্ৰাহ্মীণ পৰিয়ালত জন্মগ্ৰহণ কৰিছিলে সেইকাৰণে তেওঁক বামুণী কোঁৱৰ বুলি কোৱা হয় আকৌ এই চোডাংফাৰ সময়তে প্ৰথম হিন্দু ধৰ্ম আহোমৰ ৰাজসভাত আহিছিলে প্ৰথম হিন্দু ধৰ্মৰ প্ৰভাৱ চুডাংফাৰ সময়তে পৰিছিলে যিহেতু তেওঁ নিজে বাৰ্মিনপুৰত জন্মগ্ৰহণ কৰিছিলে সেইটো হিচাপে হিন্দুইজিমটো আহিলে অ'কে আৰু তেওঁৰ সময়তে এটা চেৰিমণি তেওঁলোকে পাতিছিলে তাক কোৱা হয় শিঙৰি ঘৰ উঠা শিঙৰি ঘৰ উঠা চেৰিমণি অকে অকে তাৰপাছতে আহিলে চুহুং মো চুহুংমুহুংটো বহুত বহুত বেছি ইম্পৰ্টেণ্ট হয় তেওঁৰ বিষয়ে প্ৰশ্নটো আহিয়ে থাকে চুহুংমুহুঙক স্বৰ্গ নাৰায়ণ বুলি কোৱা হয় স্বৰ্গ নাৰায়ণ চুহুংমুহিঙক স্বৰ্গ নাৰায়ণ বুলি কোৱা হয় তেওঁক চাকা ইৰা ইণ্ট্ৰডিউছ এডপ্ট কৰিছিলে শাক চাকা ইৰা যাক কোৱা হয় তাৰপিছত তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হয় চুহুংমুহুং ইজ নৌন এজ স্বৰ্গ নাৰায়ণ এণ্ড দিহিঙীয়া ৰজা দুয়োটাই অ'কে তাৰপাছতে তেওঁ এজন অফিচাৰ এপইণ্ট কৰিছিলে শদিয়া খোৱা গোহাঁই শদিয়া খোৱা গোহাঁই শদিয়া খোৱা গোহাঁই কোনে এপইণ্ট কৰিছিলে চুহুংমুহুঙে এপইণ্ট কৰিছিলে অ'কে কাক কৰিছিলে ফ্ৰা চেংমুঙক এপইণ্ট কৰিছিলে অ'কে তাৰপাছতে তেখেতে চুহুংমুহুঙে মৰঙি খোৱা গোহাঁই বুলিও এজন অফিচাৰ এপইণ্ট কৰিছিলে কছাৰীসকলক হেৰি কৰি পেলাই মৰঙি খোৱা ডেথচুঙক যেতিয়া মানে তেওঁলোকে হত্যা কৰিছিলে তাৰ তাৰপাছত মৰঙি খোৱা গোহাঁই বুলি এটা পোষ্ট তেওঁ উলিয়াইছিলে আৰু বৰপাত্ৰ গোহাঁইটো কোনে উলিয়াইছিলে এই চুহুং মুহুঙে উলিয়াইছিলে বৰপাত্ৰ গোহাঁই অ'কে আৰু তেওঁৰ সময়তে আমাৰ তুৰ্বকে অসম আক্ৰমণ কৰিছিলে তুৰ্বক তুৰ্বকে অসম আক্ৰমণ কৰিছিলে ইন্দ্ৰ তামুলী অকে চ' এইটো সময়তে কি কৰিছিলে তুৰ্বক তুৰ্বকে আমাৰ ফিফটিন হাণ্ড্ৰেড থাৰ্টি টুত অসম আক্ৰমণ কৰিলে লাইট অসম আক্ৰমণ কৰাৰ সময়ত তেওঁ ফ্ৰাছেং মুং বুঢ়াগোহাঁইক হত্যা কৰিলে ফ্ৰাছেংমুং বুঢ়াগোহাঁই কোন আছিলে শদিয়া খোৱা গোহাঁই আছিলে তাৰপাছতে তেওঁ যোনগৰাকী পত্নী মুলা গাভৰুৱে তুৰ্বকৰ সৈতে যুদ্ধ কৰিছিলে আৰু প্ৰাণ আহুতি দিছিলে অ'কে চ' প্ৰশ্ন আহে মুলা গাভৰুৱে কাৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে তুৰ্বক তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে আৰু মূলা গাভৰুৰ হাজবেণ্ডৰ নাম কি আছিলে হাজবেণ্ডৰ নাম আছিলে ফ্ৰাছেং মোং বুঢ়াগোহাঁই অ'কে অ'কে নেক্সট আহিলোঁ চুকলংমুং চুকলেংমুং চুকলংমুং তাৰপাছতে আহে চুকাম্ফা চুকলেংমুঙৰ কথা কি ক'ম প্ৰথমতে চুকলংমুঙে কি কৰিছিলে ষ্ট্ৰাইক এ কইন একদম হাইলাইটেড পইণ্টকেইটা মনত ৰাখিব মানে মুদ্ৰা খোদিত কৰিছিলে মুদ্ৰা মুদ্ৰাক খোদিত কৰিছিলে আহোমসকলৰ অকে তাৰ পাছতে তেওঁক কোৱা হয় শুকলেংমুঙক কি গড় গঞা ৰজা বুলি কোৱা হয় গড় গঞা ৰজা গড় গঁয়া গড় গঞা ৰজা বুলি কোৱা হয় অ'কে তাৰ পাছত চুকাম্ফা আহে চুকাম্ফাক খুড়া ৰজা বুলি কোৱা হয় খুড়া ৰজা বুলি কোৱা হয় অকে ছ' এইকেইটা মনত ৰাখিব আমাৰ মুদ্ৰা কোনে খুদিত কৰিছিলে চুকলেং মুঙৰ পৰা আৰম্ভ হৈছিলে গড়গাঁ ৰজা বুলি কাক কোৱা হয় শুকলেং মুঙক কোৱা হয় চুকাম্ফা খুড়া ৰজা বুলি কোৱা হয় অকে তাৰপাছতে আহে প্ৰতাপ সিংহ নেক্সট ইম্পৰটেণ্ট প্ৰতাপ সিংহ প্ৰতাপসিংহক আমি বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কওঁ এতিয়া চাওক স্বৰ্গনাৰায়ণ বুলি কাক কওঁ আৰু বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কাক কাক কয় এইটো কনফিউজ হয় বুদ্ধি স্বৰ্গনাৰায়ণ বুলি আমি কাক কৈছিলোঁ বুদ্ধি স্বৰ্গনাৰায়ণ বুলি আমি কাক চৰি স্বৰ্গনায়ণ বুলি কাক কৈছিলোঁ স্বৰ্গনাৰায়ণ বুলি আমি চুহুং মুহুঙক কৈছিলোঁ আৰু বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কাক কওঁ প্ৰতাপ সিংহক কওঁ বুঢ়া মানে তেখেত অ'কে বুঢ়া ৰজা বুঢ়া ৰজা প্ৰতাপ সিংহক কোৱা হয় আৰু সেইকাৰণে বুদ্ধি স্বৰ্গনাৰায়ণ বুলিও প্ৰতাপ সিংহকে কোৱা হয় অকে তেওঁৰ সময়তে আমাৰ বেটেল অৱ হাজো হৈছিলে হাজোৰ যুদ্ধ হৈছিলে বেটেল অফ হাজো অকে আৰু কি কৈছিলে লাংগী পানেখীয়া তেওঁক এপইণ্ট কৰা হৈছিলে বৰফুকন হিচাপে আৰু লাংগী পানেখীয়া হৈছে প্ৰথমজন বৰফুকন আহোমৰ অকে প্ৰতাপ সিংহই বিশেষকৈ লাংগী পানেখীয়াক বৰফুকন হিচাপে নিযুক্তি দিছিলে তাৰ পাছতে আমাৰ জয়ন্তীয়া কছাৰী আহোমসকলৰ মাজত এটা বৈবাহিক সম্বন্ধ হৈছিলে জয়ন্তীয়া আৰু কছাৰীসকলৰ মাজত আৰু আহোমৰ মাজত কাৰ সময়ত প্ৰতাপ সিংহৰ সময়ত য়েছ তাৰপাছত ইম্পৰ্টেণ্ট হৈছে বৰবৰুৱা ইন্ট্ৰডিউছ বৰবৰুৱা প্ৰতাপ সিংহই বৰবৰুৱা পষ্টটো আনিছিলে বৰবৰুৱাক কোনোবাই কৈছিলে কমেণ্ট ছেকশ্যনত বৰব বৰুৱা পদটো আনিছিলে আৰু প্ৰথমজন কোন বৰবৰুৱা হয় মোমাই তামুলী বৰবৰুৱা প্ৰথমজন বৰবৰুৱা তাৰপাছতে আৰু এই মোমাই তামুলীয়ে কি কৰিছিলে আমাৰ পাইক প্ৰথাটো ইণ্ট্ৰডিউছ কৰিছিলে পাইক প্ৰথা পাইক প্ৰথাটো ইণ্ট্ৰডিউচ কোনে কৰিছিলে মোমাই তামুলী কৰিছিলে আৰু সেইটো সময়ত পাইক প্ৰথা ইণ্ট্ৰডিউছ কৰাৰ সময়ত ৰজা কোন আছিলে আহোমৰ প্ৰতাপ সিংহ আছিলে চুচেংফা আছিলে বুঢ়া ৰজা আছিলে বুদ্ধি স্বৰ্গনাৰায়ণ আছিলে অ'কে তাৰপাছত প্ৰতাপ সিংহৰ পাছত চুতেনফা ৰজা হয় চুতীয়ানফা এইটো চুতেনফা আৰু তেওঁক নৰিয়া ৰজা বুলি কোৱা হয় প্ৰতাপ সিংহৰ সময়তে এটা ইম্প'ৰ্টেণ্ট তৃতীয় স্থান হয় যাক কোৱা হয় তৃতীয় অৱ অসুৰৰ আলি তৃতীয় অৱ অসুৰৰ আলি বুলি কোৱা হয় ছিক্সটিন হাণ্ড্ৰেড নাইনটিন থাৰ্টি নাইনত হৈছিলে অ'কে এইটো মনত ৰাখিব টি টি অৱ অসুৰৰ আলি কাৰ সময়ত চাইন কৰা হৈছিলে প্ৰতাপ সিংহৰ সময়ত চাইন কৰোৱা হৈছে টি টি অফ অসুৰৰ আলি ঠিক আছে তাৰপাছতে এইখিনি মনত ৰাখি থৈ দিব আপোনালোকে নেক্সট তাৰ পাছত মানে প্ৰতাপ সিংহৰ পাছত যোন ৰজা হয় চোৰাম্ফা ভগা ৰজা বুলি যাক কোৱা হয় চুত্যান্ফা চুত্যনফা অকে চুতেন ফাগনৰিয়া ৰজা বুলি কোৱা হয় এইখিনি মনত কৰি ল'ব চিৰিয়েলিয়ে মই ইয়াত দিছোঁ প্ৰতাপ সিংহৰ পাছত হৈছিলে এইখিনি তাৰ পাছত আহিলে ফেমাছ জয়ধ্বজিংহ জয়ধ্বজ সিংহ এতিয়া জয়ধজ সিংহৰ কথা আপোনালোকে মোক কমেণ্ট ছেকশ্যনত কওকচোন জয়ধ্বজিংহৰ সময়ত কি ইম্পটেণ্ট হৈছিলে কওকচোন আপোনালোকে জয়ধ্বিংহৰ সময়ত কি ইম্পৰটেণ্ট হৈছিলে ঔৰংগজেবে আক্ৰমণ কৰিছিলে ৰাইট ঔৰংগজেবে আক্ৰমণ কৰিছিলে মানে মিৰ্জুমাই আক্ৰমণ কৰিছিলে গভৰ্ণৰ অফ বেংগল মিৰ্জু কৰিছিলে মিৰ জুমলা অ'কে চ' ঔৰংগজেবৰ মানে বিশেষকৈ ফালৰ পৰা মিৰ্জুমলাই আমাৰ অসম আক্ৰমণ কৰিছিলে সেইটো সময়ত আৰু কি কৰিছিলে জয়ধৰ সিংহই যেতিয়া যোগী গোপাখন কেপচাৰ কৰিলে তেতিয়া কি হয় জয়ধ সিংহই নিজৰ ৰাজধানী এৰি পলাই গৈছিলে যাৰ ফলস্বৰূপে তেওঁক কোৱা হয় ভগনীয়া ৰজা ভগনীয়া ৰজা বুলি কোৱা হয় অকে চ' ফ্লেটটো চৰাইদেউ ডেনটো নামৰূপ আৰু সেইকাৰণে কোৱা হয় ভগনীয়া ৰজা বুলি কোৱা হয় অকে আৰু এইটো প্ৰশ্ন আহে যে মোৰ মিৰ্জুমলা আহ অসম আক্ৰমণ আহ কাৰ সময়ত কৰিছিলে জয়ধ সিংহৰ সময়ত কৈছিলে ঠিক আছে মিৰ্জুমলা কাৰ জেনেৰেল আছিলে ঔৰংগজেবৰ জেনেৰেল আছিলে য়েছ পলাই গৈছিলে য়েছ ভেৰি গুড পিংকো টি টি অফ ঘিলাধাৰী ঘাট য়েছ মই সেইটোৱে এতিয়া ডিছকাছ কৰিম বুলি ভাবিছিলোঁ টি টি অৱ ঘিলাধাৰী ঘাটৰ চুক্তি কাৰ সময়ত হৈছিলে এইটো প্ৰশ্ন আহে কিন্তু আপোনালোকৰ অ'কে টি টি অফ ঘিলাধাৰী ঘাট কাৰ সময়ত হৈছিলে আমাৰ জয়ধৰ সিংহৰ সময়তে হৈছিলে ঠিক আছে আৰু অসমৰ চাইডৰ পৰা মানে আহোমৰ চাইডৰ পৰা আছিলে আটন বৰগোহাঁই আটন বৰগোহাঁই আছিলে আৰু মোগলৰ চাইডৰ পৰা দিল্লীৰ খান আছিলে দিল্লীৰ খান দিল্লীৰ খান আছিলে মোগলৰ চাইডৰ পৰা আৰু আমাৰ আহোমৰ চাইডৰ পৰা আটন বৰগোহাঁই আছিলে ঠিক আছে আৰু কেতিয়া হৈছিলে ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী ত্ৰিটি অফ ঘিলাধাৰী ঘাট জানুৱাৰী টুৱেণ্টি টুত হৈছিলে য়েছ ঘিলাঝাৰী ঘাট একচুৱেলি ঘিলাধাৰী নহয় ঘিলাঝাৰী হয় য়েছ ফাটাহ ইৱাহে মই আলোচনা কৰি থওঁ এই যোনবিলাক কাহিনী আছে নহয় এইখিনি কাহিনী মানে এই যে পলাই গ'ল কিবা এইখিনি মিৰ্জুমলা আক্ৰমণ কথা হেৰি আমাৰ জয়ধ সিংহ পলাই গ'ল মিৰ্জুমলা আক্ৰমণ কৰাৰ কথা এই গোটেইখিনি কথা ফাটিয়া ইব্ৰিহা কিতাপখনত লিখা আছে ফাটিয়াহব্ৰিহা অকে কোনে লিখিছিলে চিহাবুদ্দিন তালিছে ফাটিহা ই ইব্ৰিহাখন লিখিছিলে অকে তাৰোপৰি জয়ধৰ সিংহই কেৱল বেয়া কামেই কৰা নাই তেওঁ বিশেষকৈ এটা ভাল কামো কৰিছিলে আৰু সেই ভাল কামটো হৈছে প্লেন ছেটেলমেণ্ট অফ ভিলেজেছ আমাৰ গাঁওবিলাক আমাৰ গাঁওবিলাক যে এনেকৈ শাৰী শাৰীকৈ সজোৱা থাকে আমাৰ বিশেষকৈ টাউন এৰিয়াততো আপোনালোকে দেখা নাপাবই যোনবিলাক বিশেষকৈ গাঁও এৰিয়াত থাকে তেওঁলোকে গম পাব যে আমাৰ গাঁওবিলাকৰ ঘৰবিলাক কেনেকৈ থাকে শাৰী শাৰীকৈ থাকে ৰ চ' সেইটো মানে ইণ্ট্ৰডিউচ কৰিছিলে তাৰ আইডিয়াটো আমি জয়ধজ সিংহই আমাক দিছিলে অ'কে তাৰোপৰি হি মেড লাৰ্জ ৰেভেনিউ ফ্ৰী লেণ্ড গ্ৰাঞ্চটো সত্ৰ আৰু সত্ৰক বিভিন্ন সত্ৰক আমাৰ মানে উইডাউট টেক্স ৰেভিনিউ ফ্ৰী তেওঁলোকক মাটি দান কৰিছিলে য়েছ দতাৰো পলাই গৈছিলে ৰমণী গাভৰু যাৰ দত্তাৰ হৈছে ৰমণী গাভৰু জয়ধ সিংহৰ দত্ত ৰমণী গাভৰু তেখেত তেখেতক পলুৱাই দিছিলে একচুৱেলি আৰু আহ বিশেষকৈ জয়ধ সিংহৰ পুত্ৰ আছিল পুত্ৰী আছিলে ৰমণী গাভৰু আৰু জয়ধজ সিংহৰ ৱাইফ পাখৰি গাভৰুৰ পুত্ৰী আছিলে চয়ধজ সিংহ আৰু পাখৰি গাভৰুৰ পুত্ৰী আছিলে ৰমণী গাভৰু আৰু পাহৰি গাভৰু বেলেগ একো নহয় ৰমণী গাভৰুৰে জীয়েক আছিলে অকে তাৰ পাছতে এই গোটেইখিনি সহ্য কৰিব নোৱাৰি পেলাই মানে ঔৰংগজেৱৰ পুতেক আজম চাহলে ৰমণী গাভৰুক বিয়া দিব লগা হ'ল যুদ্ধৰ যুদ্ধৰ হাৰাৰ কাৰণে আৰু জয়ধজ সিংহ এইবিলাক সহ্য কৰিব নোৱাৰিলে আৰু তেখেতৰ কেইদিনমানৰ পাছতে মৃত্যু হ'ল তাৰ পাছত আমাৰ চন্দ্ৰকান্ত সিংহ চন্দ্ৰকান্ত সিংহ তাৰ পাছত ৰজা হয় চন্দ্ৰকান্ত সিংহ ইম্পৰ্টেণ্ট কথাখিনি যদি হয় চন্দ্ৰকান্ত সিংহৰ সময়তে আমাৰ আহিলে দ্য ৰোল অফ লাচিত বৰফুকন অ'কে লাচিত বৰফুকনক এজ এ বৰফুকন হিচাপে এপইণ্ট কৰোৱা হ'ল আৰু তেওঁ মোমাই তামুলীৰ পুত্ৰ আছিলে মনত ৰাখিব মোমাই তামুলীৰ পুত্ৰ আছিলে লাচিত বৰফুকন অ'কে তেওঁক বৰফুকন হিচাপে চন্দ্ৰকান্ত সিংহই প্ৰতিষ্ঠা দিলে তাৰপাছতে আমাৰ কি হ'ল ইয়াতে কি আহে আলাবৈৰণ আলাবৈৰণ আলাবৈ ৰন প্ৰথমতে আহে তাৰ পাছতে শৰাইঘাটত যুদ্ধ আহে অ'কে চ' আমাৰ কি হ'ল আলাবৈ ৰন হ'ল ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি চেভেনত ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি চেভেনত আলাবৈ ৰন হ'ল তেওঁৰ সময়তে ঠিকে য'ত আমাৰ দহ হাজাৰ সৈন্য দহ হাজাৰ সৈন্য আলাবৈ ৰণত মৃত্যুমুখত পৰে অকে তাৰ পাছত চন্দ্ৰকান্ত সিংহৰ মৃত্যু হয় তাৰ পাছতে আমাৰ উদয়াদিত্য সিংহ ৰজা হয় যাৰ সময়ত হৈছিলে শৰাইঘাটৰ যুদ্ধ জয়দসিংহৰ সময়ত ভোমুৰাগুৰি আলিত চেউনী আলি নিৰ্মাণ কৰা হয় জ্যোতিষপই চলিহাই দিছে য়েছ য়েছ আলাবৰণ ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি নাইন ছৰি মই বুলি ক'লো অ'কে চ' টেন থাউজেণ্ড এই আলাবা ৰণত মৃত্যু হৈছিলে আৰু টেন থাউজেণ্ড আৰু তাৰপাছতে চক্ৰদাস সিংহৰো মৃত্যু হয় আৰু উদয় আদিত্য সিংহ ৰজা হয় যাৰ আহোম নামটো হৈছে চিনফা অ'কে এইটো তাৰপাছতে ছিক্সটিন হাণ্ড্ৰেড ছিক্স ছেভেনটি ওৱানত কি হয় শৰাইঘাটৰ যুদ্ধ হয় শৰাইঘাটৰ যুদ্ধৰ কথাটো নতুনকৈ আপোনালোকক ক'বই নোৱাৰে ক'বই নালাগে শৰাইঘাটৰ লাচিত বৰফুকনে বহুত পৰাক্ৰমে শৰাইঘাটৰ যুদ্ধ কৰিছিলে অকে আৰু সেইটো সময়ত বুঢ়াগোহাঁই আছিলে আতন বুঢ়াগোহাঁই ৰজা আছিলে উদয়াদিত্য সিংহ এই আহ লাচিত বৰফুকন শৰাইঘাটৰ যুদ্ধৰ কেইদিনমান পাছতে লাচিত বৰফুকনৰ মৃত্যু হয় ঠিক আছে চ এই বিশেষ লাচিত বৰফুকনৰ মৃত্যুৰ পাছত লাচিত বৰফুকন শৰাইঘাটৰ যুদ্ধৰ কেইদিনমানৰ পাছতে মৃত্যু হয় আৰু তাৰ পাছতে তেওঁৰ ভায়েক নিমাতী বুলি নিমাতী যাৰ আন এটা নাম হৈছে লালুকশোলা বৰফুকন তেওঁ বৰফুকন হিচাপে নিযুক্তি পায় অ'কে চ' নিমাতী বুলি কোৱা হয় লালুখুলা বৰফুকনৰ আন এটা নাম যোনজন লাচিত বৰফুকনে ভায়েক আছিলে আৰু তেওঁ বৰফুকন হিচাপে নিযুক্তি পায় অকে আৰু এজ এ ৰিজাল্ট আমাৰ কি হয় লাচিত দিৱস কেতিয়া পালন কৰা হয় লাচিত দিৱস পালন কৰা হয় চৌবিশ নৱেম্বৰত অকে লাচিত মৈদাম কনষ্ট্ৰাক্ট কৰা হৈছিলে ছিক্সটিন হাণ্ড্ৰেড ছেভেনটি টুত বাই উদয় আদিত্য সিংহ ক'ত হলংপাৰ নিয়েৰ যোৰহাট অ'কে চ' যোৰহাটৰ হলংপাৰত লাচিত মৈদাম বনোৱা হ'ল তেওঁৰ স্মৃতিত হলং পাৰত বনোৱা হ'ল ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি টুত বনোৱা হ'ল উদয়দিত্য সিংহই বনালে আৰু চৌবিছ নৱেম্বৰত লাচিত দিৱস পালন কৰা হয় তাৰপাছতে আহে আমাৰ ল'ৰা ৰজা ল'ৰাৰ ৰজা জনৰ নাম কি ল'ৰা ৰজা তেওঁৰ নাম হৈছে কি চুলিকফা চুলিকফা ল'ৰা ৰজাৰ তাইৰ নামটো হৈছে আমাৰ চুলি চুলিকভা অ'কে চ' ল'ৰাৰ ৰজাৰ কথা যেতিয়া আহে আমাৰ কাৰ কথা মনত পৰিব জয়মতী ৰাইট চ' জয়মতী তেওঁৰ হাজবেণ্ডক বচাবৰ কাৰণে জয়মতীয়ে জেৰেঙা পথাৰত নিজৰ দেহ ত্যাগ কৰিলে অ'কে চ' তেওঁ হাজবেণ্ডৰ নাম কি আছিলে গদাপানী কোঁৱৰ আছিলে অ'কে চুপাতফা গদাপানী কোঁৱৰৰ নামটো হ'ল কি চুপাতফা চুপাটফা চুপাতফা আছিলে অ'কে আৰু গদাপানি কোঁৱৰৰ এড্ৰেছটো নোকোৱাৰ কাৰণে জয়ঙা পথাৰত আমাৰ কি হ'ল তেখেতৰ মৃত্যু হয় জয়মতী কোঁৱৰ আৰু তাৰ ফলস্বৰূপে জয়মতী দিৱস পালন কৰা হয় কেতিয়া কেতিয়া জেৰেঙা সাতাইছ মাৰ্চত অ'কে ইয়াতে আৰু এটা প্ৰশ্ন আহে মোগল আৰু আহোমৰ শেষৰখন বেটেলৰ নাম কি আহোমৰ শেষৰ বেটেল শেষৰ যুদ্ধ মোগল আৰু আহোমৰ শেষৰখন যুদ্ধ বেটেল অফ ইটাকুলী বেটেল অফ ইটা খুলী হ'ল আমাৰ মোগল আৰু আহোমৰ শেষৰখন যুদ্ধ ছিক্সটিন হাণ্ড্ৰেড এইটি টুত এখন হৈছিলে লাষ্ট বেটেল অফ আহোমেন মোগল অ'কে তাৰ পাছতে আহে আমাৰ গদাধৰ সিংহ গদাধৰ সিংহ গদাধৰ সিংহ সিংহই শাক্ত ধৰ্ম বিশ্বাস কৰিছিলে শাক্ত ধৰ্ম ধোধৰ আলি প্ৰতিষ্ঠা কৰি নিৰ্মাণ কৰিছিলে তাৰপাছতে শিৱ টেম্পুল উমানন্দৰ যোনটো শিৱ টেম্পুল সেইটো গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে আকা আলি গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে আকা আলি অ'কে মনত ৰাখিব গদাধৰ সিংহই সাত হিন্দুইজিম ধৰ্ম লৈছিলে ধূদৰ আলি তেওঁ নিৰ্মাণ কৰিছিলে শিৱ টেম্পুল উমানন্দ থকা শিৱ টেম্পুল আৰু আকা আলি তেখেতৰে বৰদান আৰু তাৰপাছতে ছিষ্টেম অফ ছাৰ্ভে এণ্ড মেজাৰমেণ্ট অফ লেণ্ড মানে মাটিত জোখাৰ যোনটো ছিষ্টেম হয় মাটি জোখাৰ ছিষ্টেমটো গদাধৰ সিংহৰ সময়তে আৰম্ভ হৈছিলে অ'কে তাৰপাছতে গদাধৰ সিংহৰ পুত্ৰ আহে আমাৰ ৰুদ্ৰসিংহ ৰুদ্ৰসিংহ বিশেষকৈ তেওঁৰ সময় ইম্পৰ্টেণ্ট ঘটনা হৈছে যে কবিৰাজ চক্ৰৱৰ্তীক তেওঁ মাতিছিলে বেংগলৰ পৰা কবিৰাজ চক্ৰৱৰ্তীক কি হয় তেওঁ পৰ্বতীয়া গোসাঁই হয় পৰ্বতীয়া গোসাঁই বুলি কোৱা হয় হয় পৰ্বতীয়া গোঁসাই বুলি কাক কোৱা হয় কবিৰাজ চক্ৰৱৰ্তীক কোৱা হয় অ'কে অঁ ছৰি মই উলোটা ক'লোঁ নেকি চৰি কৃষ্ণ চৰি কৃষ্ণাৰাম ন্যায়ভগীচ চৰি কৃষ্ণাৰাম ন্যায়ভগীচ কৃষ্ণৰাম কৈ থাকিলে একচুৱেলি পটককে কি কৈছো ধৰিব নোৱাৰা হৈ যাওঁ বহুত সময় হ'ল যে কৃষ্ণৰাম ন্যায়ভোগীচ কৃষ্ণৰাম ন্যায়ভোগীচক পৰ্বতীয় গোহাঁই বুলি কোৱা হয় চৰি এইটো ভুল হৈছিলে মোৰ পৰ্বতীয়া গোহাঁই বুলি কোৱা হয় আৰু কবিৰাজ চক্ৰৱৰ্তীয়ে অভিজ্ঞানম শকুন্তম লিখিছিলে সেইটো সময়ত অকে ৰুদ্ৰসিংহ তেওঁ কোৰ্টৰ আছিলে কবিৰাজ চক্ৰৱৰ্তী আছিলে ৰুদ্ৰসিংহ কোৰ্টৰ আৰু কৃষ্ণৰাম ন্যায়বীশক তেওঁ বেংগলৰ পৰা মতাই আনিছিলে অকে অকে চাম ন্যায়ীশ মতাই আনিছিলে বেংগলৰ পৰা অ'কে আৰু নিজৰ পুতেকসকলক ৰুদ্ৰসিংহই নিজৰ পুতেকসকলক নীলাচল পাহাৰত এই কৃষ্ণৰাম ন্যাবগিচক মানে স্থাপন কৰিবৰ কাৰণে ক'লে আৰু তেওঁকে আমি পৰ্বতীয়া গোঁসাই বুলি কওঁ ঠিক আছে তেওঁৰ সময়ত ৰুদ্ৰসিংহৰ সময়ত কাৰেংঘৰ জয়সাগৰ টেং জয়দৌল নাম ডাঙৰ শিলৰ শাকো এইখিনি আৰ্কিটেকচাৰ নিৰ্মাণ হৈছিল তাৰ পাছতে আহে শিৱসিংহ শিৱসিংহই ইম্পৰ্টেণ্ট হয় শিৱসিংহ নিজে বহুত বেছি একো ইম্পৰ্টেণ্ট নহয় শিৱসিংহই একো তেনেকে কাম কৰা নাই আমাৰ কিন্তু তেওঁ ৰাণীসকলে বহুত কাম কৰিছিলে চ' শিৱসিংহই কি কয় নিজে ৰাজপাটত উঠা নাছিলে ৰাইট নিজে ৰাজপাটত নুঠিলে আৰু কি কৰিলে পৰ্বতীয়া গোঁসাই ক'লে যে তেওঁৰ ৰাজপথত উঠিলে মানে তেখেতৰ মৃত্যু হ'ব এনেকৈ কিছুমান কথা কৈ পেলাই তেখেত ৰাজপথত নুঠিলে কিন্তু ফুলেশ্বৰী তেওঁৰ ৱাইফ ফুলেশ্বৰীক ৰাজপথত উঠালে আৰু ফুলেশ্বৰী ৰাজপথত উঠাৰ পাছত এই ফুলেশ্বৰীৰ নাম হয় বৰজা ফুলেশ্বৰী অ'কে বৰ ৰজা ফুলেশ্বৰী তাৰপাছত ফুলেশ্বৰীৰ মৃত্যু হয় কেইদিন ছেভেনটিন থাৰ্টি ওৱানত ফুলেশ্বৰীৰ মৃত্যু হয় তাৰপাছত ফুলেশ্বৰীয়ে ভনীয়েক দ্ৰৌপদীক বিয়া কৰায় শিৱসিংহই দ্ৰৌপদীক বিয়া কৰায় দ্ৰৌপদীক বিয়া কৰে তেওঁকো ফুলেশ্বৰজা বুলিয়ে কোৱা হয় তাৰ পাছতে দ্ৰৌপদীৰ পাছত আহে সৰ্বেশ্বৰী যাৰ আন এটা নাম হৈছে এনাদৰী তেওঁ ৰাজপথত উঠে আৰু এই ফুলেশ্বৰী সময়তে গৌৰীসাগৰ টেং নিৰ্মাণ কৰা হৈছে গৌৰীসাগৰ পুখুৰী আৰু দ্ৰৌপদীৰ সময়ত শিৱসাগৰ পুখুৰী ফুলেশ্বৰী সময়ত গৌৰীসাগৰ পুখুৰী দ্ৰৌপদীৰ সময়ত শিৱসাগৰ পুখুৰী নিৰ্মাণ হয় আৰু দ্ৰৌপদীৰ সময়তে হস্তীবিদ্যাৰ নৱ কিতাপখন লিখা গৈছিলে সচিব বিদ্যালয়খন কোনে লিখিছিলে কমেণ্ট চেকশ্যনত আপোনালোকে ক'ব য়েছ শিৱসিংহই ৰবীন্দ্ৰ ঈশ ৰাইত শিৱসিংহই তিনিগৰাকী বিয়া পাতিছিলে ফুলেশ্বৰীক এনাদৰিক আৰু কাক দ্ৰৌপদীক এই তিনিগৰাকী বিয়া পাতিছিলে আৰু তিনিগৰাকীকে বৰ ৰজা বুলি কয় অকে কিছুমানে কয় ফুলেশ্বৰীকহে বৰ ৰজা বুলি কয় কিন্তু তেনেকুৱা নহয় তেওঁৰ ৰাজপথত তথা সকলোবিলাক ৰাণী বৰজা বুলি কোৱা হয় তাৰপাছতে আহিলে প্ৰমত্ব সিংহ অ'কে চুনেন ফা প্ৰমত সিংহ ৰংঘৰ ৰিবিল কৰিছিলে ৰংঘৰ নতুনকৈ পকীকৈ বনাইছিলে প্ৰমত্ব সিংহই আমি সকলোৱে জানো ৰাইট তাৰোপৰি আমাৰ বিশেষকৈ সিংহদুৱাৰ গড়গাঁও সিংহদুৱাৰ শুক্লেশ্বৰ ৰুদ্ৰেশ্বৰ টেম্পুল শুক্লেশ্বৰ টেম্পুল ৰুদ্ৰেশ্বৰ টেম্পুল সিংহ দুৱাৰ গড়গাঁও এইখিনি তেওঁ সময়ত নিৰ্মাণ কৰা হৈছিলে বয়কাইথে লিখিছিলে হস্তি বিদ্যানৱ তাৰ পাছতে ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহৰ সময়ত ইম্পৰ্টেণ্ট হৈছে কি লতা কটা ৰণ লতা কটা ৰণ হৈছিলে ৰাজেশ্বৰ সিংহৰ দিনত অকে আৰু এই ৰাজস্বৰ সিংহৰ দিনা লতাকতা ৰণ হৈছিলে যাৰ ফলস্বৰূপে আমাৰ কি কৰিছিলে জয় সিঙক মণিপুৰীৰ ৰজা জয় সিঙক সহায় কৰিছিলে ৰাজেশ্বৰ সিংহই আৰু জয় সিঙে তাৰ ফলস্বৰূপে কুৰংগ নায়ণিক ৰাজেশ্বৰ সিংহলৈ বিয়া দিছিলে চ' কুৰংগ নাৰায়ণিক ৰাজশ্বৰ সিংহলৈ বিয়া দিছিলে জয় সিঙে আৰু মণিপুৰী প্ৰিন্সেছ আছিলে ঠিক আছে আৰু ৰাজেশ্বৰ সিংহৰ দিনত কি কি হৈছিলে ইয়াতে লিখা আছে আপোনালোকে চাব গড়গাঁও কাৰেংঘৰ বৈশিষ্ট্য আশ্ৰম নৱ নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰ চিত্ৰাচল পাহাৰ সৰগৰী দেৱালয়লাত হেল্ল' এইপিক চাওঁ মায়ামায়া সত্ৰ ঠিক আছে মায়ামৰা সত্ৰ এইটো প্ৰশ্ন এবাৰ আহিছিলে কোনোবা এটা এক্সামত যে মায়ামা সত্ৰৰ ফাউণ্ডাৰ কোন অনিৰুদ্ধ ভূঞা মায়ামায়া সত্ৰৰ ফাউণ্ডাৰ কোন অনিৰুদ্ধ ভূঞা ঠিক আছে অকে তাৰ পাছত আমাৰ ইম্পৰ্টেণ্ট কেইটামান ঘটনা হয় আমাৰ অসমৰ ইতিহাসত যোনটোৱে আমাৰ মানে গোটেই অসমখন মানে একদম মানে আনষ্টেবল কৰি পেলালে আৰু তাৰে প্ৰথমটো এটা হৈছে মোৱামৰীয়া বিদ্ৰোহ মোৱামৰীয়া বিদ্ৰোহ ছেভেনটিন ছিক্সটিন নাইনত আৰম্ভ হৈছিলে মোৱামৰীয়া বিদ্ৰোহ প্ৰথমটো মুৱামৰীয়া ৰেভিলিয়ন ঠিক আছে তাৰপাছত আমাৰ কি হৈছিলে কিয় হৈছিলে কেনেকৈ হৈছিলে মুৱামৰীয়া বিদ্ৰোহ ইমান ডিটেইলছত পৰীক্ষাত নাহে যিহেতু অ'কে কিন্তু সেইটো সময়ত কি হৈছিলে এটা কথা মনত ৰাখিব এই চন্দ্ৰকান্ত বৰ বৰবৰুৱাই কৃত্ৰিচন্দ্ৰ বৰবৰুৱাই মানে চৰি কীৰ্তিচন্দ্ৰ বৰবৰুৱাই নাহৰ খুড়া আৰু ৰাঘা মৰাণক বহুত বেয়াকৈ পিটিছিলে মায়ামায়াৰ সত্ৰই তেওঁলোক শিষ্য আছিলে এই দুজনক বহুত বেছি পিটিছিলে তাৰ ফলস্বৰূপে কি কৰিলে মুৱামূৰীয়াসকলে আক্ৰমণ কৰিলে প্ৰথমতে ৰংপুৰখন আক্ৰমণ কৰিছিলে অ'কে তাৰপাছতে লক্ষ্মীসিংহ আছিলে সেইটো সময়ত লক্ষ্মীসিংহ তেওঁলোকে কেপচাৰ কৰিলে আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাক হত্যা কৰিলে চ' মুৱামৰীয়া ৰেভিলিয়নৰ প্ৰথমজন ৰজা আছিলে কোন লক্ষ্মীসিংহ অ'কে য়েছ পিংকু ইজ ৰাইট ডিউৰিং লক্ষ্মী সিংহ ছেভেনটিন ছিক্সটি নাইনত অ'কে তাৰপিছতে ডিটেইলছ এইখিনি ইমান ডিচকাছ নকৰোঁ যিহেতু ইমান নালাগে চ' মোৱা মানে কেতিয়া হৈছিলে আৰু কাৰ দিনত হৈছিলে সেইটো মনত ৰাখিব ঠিক আছে তাৰপাছতে আমাৰ এইকণতে কি হৈছে পূৰ্ণানন্দ বৰগোহাঁই আছিলে এটা সময়ত আৰু পূৰ্ণানন্দ বৰগোহাঁই মানে ৰংপুৰৰ দায়িত্বত আছিলে তাৰ পাছতে এই মোৱামৰীয়াসকলৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে আমাৰ গৌৰীনাথ সিংহই কি কৰিলে লৰ্ড কৰ্ণৱালিছলৈ এখন চিঠি লিখিলে লৰ্ড কৰ্ণৱালিচ সেইটো সময়লৈ গভৰ্ণৰ জেনেৰেল আছিলে সেইটো সময়ত অ'কে উদ্ধাৰ কৰিবৰ কাৰণে আৰু সেই ফলস্বৰূপে কেপ্টেইন ৱেলছ আহি পেলাই ক লৰ্ড কৰ্ণৱালিছৰে পঠাইছিলে তেওঁ পঠাইছিলে কেপ্টেইন ৱেলছ আহি গোৱালপাৰাত উপস্থিত হৈছিলে অকে দা ৰিভল্ট ৱাজত কেপ্তেন ৱেলছে আহিম বিদ্ৰোহ দমন কৰে গৌৰৱনাথ সিংহক আকৌ ৰাজপথত বহাই ঠিক আছে তাৰপিছত থমাছ ৱেল কেপ্টেইন থমাছ ৱেলছ তেওঁ আকৌ উবেংগললৈ উভতি যায় কমলেশ্বৰ সিংহৰ দিনত এটা ঘটনা হৈছিলে সেইটো মই আপোনালোকক কৈ থওঁ কমলেশ্বৰ সিংহৰ দিনত কি হৈছিলে কমলেশ্বৰ সিংহৰ দিনত আমাৰ যোনবিলাক আমাৰ কামৰূপৰ গুৱাহাটীৰ কিছুমান মানুহ লগ হৈ পেলাই কমলেশ্বৰ সিংহৰ বিৰুদ্ধে একচুৱেলি ফান পাতিছিলে তেওঁৰ বিষয়ে অকে আৰু সেইটো সময়তে কি হৈছিলে কলিয়া ভোমোৰাই কলিয়া ভোমোৰাই আমাৰ কি হৈছিলে কল কমলেশ্বৰ সিংহ উদ্ধাৰ কৰিছিলে আহোমসকলক উদ্ধাৰ কৰিছিলে আৰু যোনটো আমি বিশেষকৈ হৰদত্ত আৰু বীৰদত্ত কাহিনী বুলি কওঁ হৰদত্ত আৰু বীৰদত্ত এই হৰদত্ত আৰু বীৰদত্তৰ মানে উৎপাতক দমন কৰিলে কলিয়াভোমাৰে যাৰ ফলস্বৰূপে কলিয়াভোমাই প্ৰতাপ বল্লভ উপাধি পালে অ'কে এই নটা বজাত নটা বজাত বোলো চ' প্ৰতাপ বল্লভ উপাধি কোনে পালে কলিয়া ভোমোৰাই পালে অকে চ' আৰু সেইটো সময়তে তেওঁলোকে কৈছিলে যে কলিয়াভোমৰা বীচ এখন নিৰ্মাণ কৰা হ'ব কিন্তু সেইটো সময়ত নিৰ্মাণ নহ'ল পাছতহে এই কলিয়াভোমৰা দলংখন নিৰ্মাণ হ'ল দণ্ডুৱাডু য়েছ দণ্ডুৱাডু হৈছিলে ছেভেনটিন নাইনটি ফাইভত সেইটোকে কয় কৈছিলে আমাৰ হৰগুৰি আৰু হৰ দত্ত আৰু বৃহ দত্তৰ দণ্ডুৱা তাৰ পাছত এইখন কাহিনী যেনে তেনে শেষ হোৱাৰ পাছত তাৰ পাছত এইটিন চেভেনটিনত আমাৰ প্ৰথম মানসকলে আক্ৰমণ কৰে মানসকলৰ আক্ৰমণ ফাৰ্ষ্ট বাৰ্মিজ ইনভেশ্যন ফাৰ্ষ্ট মানসকলৰ আক্ৰমণ তাৰপাছতে ছেকেণ্ড তৃতীয়বাৰ মানসকলে এইটিন নাইণ্টিনত আক্ৰমণ কৰিছিলে তৃতীয়বাৰ মানসকলে এইটিন টুৱেণ্টি ওৱানত আক্ৰমণ কৰিছিলে মনত ৰাখিব তিনি তিনি কৰি আমাৰ মানে তিনি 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 প্লাছ কৰিবলৈ হ'ল এইটিন চেভেণ্টিনত প্ৰথমে তাৰপিছতে এইটিন নাইনটিনত তাৰপাছত মানে প্লাছ থ্ৰী অঁ নহয় প্লাছ থ্ৰী নহয় মানে নেক্সট আমাৰ এইটিন নাইণ্টিনত হয় তাৰপিছতে এইটিন টুৱেণ্টি ওৱানত হয় প্লাছ টু কৰিব লাগিব এইটিন ছেভেণ্টিনত প্ৰথমখন এইটিন নাইনটিনত দ্বিতীয়খন এইটিন টুৱেণ্টি ওৱানত তৃতীয়খন আমাৰ মান আক্ৰমণ তৃতীয় মান আক্ৰমণ হৈছিলে আৰু এই মানসকলক দমন কৰাৰ পাছত দমন কৰিবৰ কাৰণে আমাৰ ব্ৰিটিছসকলৰ সহায় লোৱা হ'ল ব্ৰিটিছসকলৰ সহায় লোৱা হ'ল তাৰে ফলস্বৰূপে পাঁচ মাৰ্চ এইট্টিন টুৱেণ্টি ফ'ৰত ব্ৰিটিছসকলে মানৰ বিৰুদ্ধে আক্ৰমণ কৰিলে মানৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিলে তাৰপাছত টুৱেণ্টি ফ'ৰ্থ ফেব্ৰুৱাৰী এইটিন টুৱেণ্টি ছিক্সত আমাৰ য়ানডাবু টি টি চাইন হয় যাৰ ফলস্বৰূপে মানসকল অসম এৰি গুচি যায় আৰু অসমখন ব্ৰিটিছসকলৰ আণ্ডাৰত আহে চ' আজিলৈ ইমানখিনি আজিলৈ আমি ইমানখিনিয়ে কৰিলোঁ ফাৰ্ষ্ট এংগল' বাৰ্মী চোৱাৰ মানে মানুহসকলৰ আক্ৰমণ ইমানখিনি কৰিলোঁ নেক্সট আমি মডাৰ্ণ আছাম হিষ্ট্ৰি আৰম্ভ কৰিম আজি নকৰোঁ মডাৰ্ণ আছাম হিষ্ট্ৰি আমি কাইলৈ বা পৰহিলৈ কেতিয়া কৰিম আপোনালোকক কৈ দিম অ'কে ছ' য়েছ ছ' থেংক ইউ এভ্ৰিৱান যিসকলে জইন কৰিলে চ' তাৰ পাছত ইয়াৰ পাছত আমি আৰম্ভ কৰিম মডাৰ্ণ আছাম হিষ্ট্ৰি ঠিক আছে এইখিনি আমি ডিচকাছ কৰিব লাগিব মডাৰ্ণ আছাম হিষ্ট্ৰী বহুত ইম্পৰটেণ্ট হয় চ' আই হোপ আপোনালোকে প্ৰপাৰ ৰিভিজন এটা হ'ল আছাম হিষ্ট্ৰি মৌৰ লেচটো সকলোৱে জানেই তথাপিও প্ৰপাৰ ৰিভিজন এটা বহুত ইম্পৰ্টেণ্ট হয় অ'কে ডিটেইলছত বহুত বেছি মই ডিছকাছ কৰা নাই বিকজ একজামৰ কাৰণেহে আপোনালোকক লাগে সেইকাৰণে ডিটেইলছত ডিছকাছ কৰা নাই অ'কে যিসকলে জইন কৰে তেওঁলোকক থেংক ইউ আকাশ ৰবীন্দ্ৰ লক্ষ্মণ কুৰ্মী কৌশিক জয় কৌশিক জয় আচ্ছা আপোনালোকে এটা প্ৰশ্নৰ উত্তৰ দিয়কচোন এতিয়া কিমান মনত ৰখিছে চাওঁ শিঙৰী ঘৰত উঠা কাৰ দিনত আৰম্ভ হৈছিল শিঙৰী ঘৰত উঠা শিঙৰী ঘৰত উঠা যোনটো চেৰিমণি হয় এই চেৰিমণিটো কাৰ দিনত আৰম্ভ হৈছিল এইটো প্ৰশ্নৰ উত্তৰ দিয়কচোন আপোনালোকে অকে তাৰপাছতে আপোনালোকে ক'ব নেক্সট কুৱেশ্যনটো বামুণী কোঁৱৰ বুলি কাক কোৱা হয় বামুণী কোঁৱৰ বামনি কোঁৱৰ বুলি কাক কোৱা হয় নেক্সটটো আপোনালোকে ক'ব কাৰ দিনত কাৰ দিনত তুৰ্বকে আক্ৰমণ কৰে কাৰ দিনত তুৰ্বক আক্ৰমণ কৰিছিলে ছ তাৰ পাছতে কোনজন ৰজা কোনজন ৰজাই বৰফুকন আৰু বৰবৰুৱা পদৰ সৃষ্টি কৰিছিলে বৰফুকন আৰু বৰবৰুৱা বৰফুকন আৰু বৰবৰুৱা কোনে সৃষ্টি কৰিছিলে উত্তৰ মই নিদিওঁ মইবিলাকক জাষ্ট ৰিভাইজে কৰাই আছোঁ পাঁচ নম্বৰত সুধিছো ভগা ৰজা বুলি কাক কোৱা হয় ভগা ৰজা নৰিয়া ৰজা ৰজা অকে নেক্সট সাত নম্বৰ প্ৰশ্নটো হৈছে মিৰ্জুমলাই কেতিয়া অসম আক্ৰমণ কৰিছিল মিৰ জুমলা মিৰ জুমলাই কেতিয়া অসম আক্ৰমণ কৰিছিলে ল'ৰা ৰজাৰ তাইৰ নামটো কি লৰা ৰজা লৰাৰ ৰজা তাইৰ নামটো কি হয় ল'ৰাৰ ৰজাৰ লতাকটাৰণ কাৰ দিনত হৈছিল লতা কটাৰন লতা কটা ৰণ কাৰ দিনত হৈছিলে তাৰপাছতে বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিলে দহ নম্বৰ প্ৰশ্নটো বদন চন্দ্ৰ বৰফুকন এইটো মই কোৱা নাই বাৰু আজি পদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিলে জয়সাগৰ পুখুৰীটো কোনে খন্দাইছিল জয়সাগৰ পুখুৰী জয়সাগৰ পুখুৰীটো কোনে খন্দাইছিলে জয়সাগৰ পুখুৰীটো কোনে খলাই খনাইছিলে বৰপাত্ৰ গোহাঁইটো কোনে ক্ৰিয়েট কৰিছিলে বৰপাত্ৰ গোহাঁই চ' হৈ যাব আৰু আজিৰ কাৰণে চ' বৰ্তমানে ইমানখিনি আমি ডিচকাছ কৰিলোঁ ঠিক আছে চ' ইয়াতে মই আপোনালোকক কৈ থওঁ আমাৰ যোনটো মক টেষ্ট হয় এই মক টেষ্ট ডেছক্ৰিপশ্যন বক্সত মই অলপ পাছতে দি দিম তাৰ পৰা আপোনালোকে লৈ ল'ব পাৰে এই গোটেইখিনি ফাইভ হাণ্ড্ৰেড এম চি কিউ যোনখিনি কুৱেশ্যন হয় ঠিক আছে ইয়াতে মই এডিশ্যনেল এম চি কিউ ইয়াতে ডিছকাছ কৰা আছে মোক টেষ্টখিনিও দিয়া আছে গোটেইখিনি দিয়া আছে এই গোটেইখিনি যাক জাক প্ৰয়োজন বুলি ভাবে তেওঁলোকে লৈ ল'ব পাৰে অ'কে ছ' ইমানখিনিয়ে আজি মই ক'লোঁ ছ' থেংক ইউ এভৰি ওৱান যিসকলে জইন কৰিলে আৰু বিশেষকৈ থেংক ইউ আৰু সকলোৱে নিজৰ নিজৰ প্ৰিপেয়াৰেশ্যন ভালকৈ কৰি থাকক চ' আজি যিহেতু প্ৰথমৰ পৰাই বহুত ডিষ্টাৰ্ব হ'ল প্ৰথমতে আমাৰ ছফ্টৱেৰে কাম নকৰিলে তাৰপাছতে দুবাৰ তিনিবাৰটো আমাৰ নেটেই গুচি গ'ল তথাপিও যে ছেনটো আজি হ'ল সেইকাৰণে ভাল লাগিছে অ'কে কাৰণ এদিন একচুৱেলি ব্ৰেকো লৈছিলোঁ এইটো চেচনৰ কাৰণে যদি এইটো চেচন আজি দিব নোৱাৰিলোঁহেঁতেন মোৰো বহুত বেয়া লাগিলেহেঁতেন অ'কে চ' থেংক ইউ থেংক ইউ এভৰি ওৱান গুড নাইট টু ইউ অল ৰবীন্দ্ৰ নন্দিতা সঞ্জীৱ যিসকল শেষলৈকে থাকিলে তেওঁলোকক বহুত বহুত ধন্যবাদ ছ' থেংক ইউ এভৰি ওৱান এণ্ড গড ব্লেছ ইউ অল গুড নাইট টু ইউ অল পি ডি এফটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম তাৰপৰা আপোনালোকে পি ডি এফটো পাৰ্চেছ কৰিব পাৰিব আৰু বহু এইটো এইখনতে মই আৰু এটা কথা আপোনালোকক কৈ থওঁ সকলোৱে নহয় বহুতে কি কৰে মই যদি পি ডি এফখিনি আপোনালোকক ফ্ৰিলি দি দিওঁ বহুতে মানে কি কৰে পি ডি এফখিনি পৰি থাকে পি ডি এফখিনি মোবাইলত পৰি থাকে নহ'লে লেপটপত পৰি থাকে সেইখিনি কেতিয়াও পঢ়া নহয় আৰু এই পি ডি এফখিনি নিদিয়াৰ আৰু এটা কাৰণ আছে মোৰ কাৰণ ইয়াৰ পৰা বহুতে কপি কৰে ইমান কষ্টত এইখিনি লেচন বনাবৰ কাৰণে ইমান দিনৰ সময় হৈছে সেই কষ্টখিনি মোক এনেকুৱা লাগে যেন মোৰ বহুত অথলে গুচি যায় চ' মই সেইকাৰণে এনেকুৱা কৰিছোঁ লিংক দি দি দিছোঁ ডেছক্ৰিপশ্যন বক্সত তাৰপৰা আপোনালোকে মিনিমাম কিবা এটা দি আপোনালোকে পাৰ্চেছ কৰি ল'ব পাৰে আৰু সেই মিনিমামটো কিয় ৰাখিছোঁ কাৰণ অকল যাতে চিৰিয়াছ ষ্টুডেণ্টখিনিহে সেই তাৰপৰা পাৰ্চেছ কৰি ল'ব পাৰে কাৰণ চিৰিয়াছখিনিয়ে এনেও কৰিব আৰু যোনবিলাকে কপি কৰিম বুলি ভাবি থাকে বেলেগক দিম বুলি ভাবি থাকে কপি কৰি কৰি বেলেগক দিম ভাবি থাকে তেওঁলোকে তেনেকৈ এনেও নকৰে অ'কে চ' সেইটো কাৰণেহে মই একচুৱেলি দিয়া নাই চ' যিসকলে বিচাৰে ইউটিউবতটো অলৰেডি এভেইলেবল ফ্ৰিলি আছে আৰু যিসকলে পি ডি এফটো বিচাৰে লিংকৰ পৰা তেওঁলোকে পাৰ্চেছ কৰি থ'ব লাগিব অ'কে চ' এইখিনিয়ে ক'লোঁ আৰু বহুতে মোক কৈ থাকে মেম আপুনি পঢ়াই থাকে কিন্তু পি ডি এফ নিদিয়ে চ' পি ডি এফ নিদিয়াৰ কাৰণটো এইটোৱেই কাৰণ বহুত প্ৰাইৰেচি হয় বহুত কপি হৈ আছে চ' সেইকাৰণেহে মই দিয়া নাই অ'কে আনকি মোৰ নামত আ কোনোবা এটাই কোনোবা এজনে একেই নামত এটা হেৰিও খুলি লৈছে এক্সাম ক্ৰেকাৰছ আছাম বুলি ইউটিউব চেনেল এটাও খুলি লৈছে অকণমান চেঞ্জ কৰি পেলাই মানে ইউটিউব চেনেল এটাও খুলি লৈছে চ' ইমান প্ৰাইৰেচি হয় সেইকাৰণে মোৰ বহুত দুখ লাগে যেতিয়া এনেকুৱা হয় চ' সেইটোৱেই অকল মানে পি ডি এফ দিবৰ কাৰণে সেই চেনেলটো খোলা হৈছে মই যিমান দূৰ জানো ছ' সেইকাৰণে একচুৱেলি দিয়া নাই আৰু মোক টেষ্টখিনিও মই লিংকটো আপোনালোকক দি দিম অলপ পাছতে আপোনালোকে চেক কৰিব দহটামান বজাৰ পাছত চেক কৰি ল'ব ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে তাৰ পৰা লৈ ল'ব পাৰে অ'কে চ' থেংক ইউ এণ্ড গড ব্লেছ ইউ